স্বাগতম জানাইছো মুখামুখিলে আৰু মোৰ সৈতে আজি এজন বিশেষ অতিথি আছে সংযুক্ত মুক্তি বাহিনী অসম আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া ডাঙৰীয়া অনুপ চেতিয়া ওৰফে গোলাপ বৰুৱা ওৰফে অনুপ চেতিয়া আৰু চুক্তি স্বাক্ষৰ কৰাৰ পাছত প্ৰথমবাৰ ষ্টুডিঅ'ত আৰু অনুপ চেতিয়া ডাঙৰীয়াক মই স্বাগতম জানাইছো আৰু আজি আলোচনা কৰিম শান্তি চুক্তি এই শান্তি চুক্তি পৰ্যন্ত দীঘলীয়া যাত্ৰা এই সংগ্ৰামখনত বিভিন্নজনে যি ত্যাগ স্বীকাৰ কৰিবলগীয়া হ'ল আৰু এই সমগ্ৰ বিষয়টোলৈ প্ৰাপ্তি আৰু অপ্ৰাপ্তিৰ যি চৰ্চা চলিছে সমগ্ৰ বিষয়টো মই আপোনাক স্বাগতম জনাইছোঁ আৰু প্ৰথমতেই চুক্তিখন কৰি অহাৰ পাছত আপোনালোকৰ যি চুক্তিক লৈ বিভিন্ন ধৰণে চৰ্চা হৈছে চুক্তিক লৈ সমালোচনা হৈছে প্ৰথমতেই মোৰ প্ৰশ্নটো হ'ল যে এই চুক্তিখন আপোনালোকে 44 বছৰ সংগ্ৰাম কৰিলে 79 চনতে আপোনালোকৰ সংগঠনৰ প্ৰতিষ্ঠা দীঘলীয়া সময় আপুনি নিজে 18 বছৰকৈ কাৰাগাৰত আছে চৰকাৰী হিচাপমতে 10,000 লোক নিহত হৈছে বেচৰকাৰী পৰিসংখ্যা মতে 18,000 পৰ্যন্ত লোক নিহত হ'ব পাৰে ইয়াৰ এক পৰিসংখ্যা আহে গতিকে এনে বৃহৎ এটা সংখ্যাৰ লোকে ত্যাগ স্বীকাৰ কৰিছে দুয়োপক্ষৰ পৰা আপোনালোকৰ হাততো মৰিছে আৰু যথেষ্ট সংখ্যক আলফাৰ সদস্য নিহত হৈছে সাধাৰণ লোক নিহত হৈছে নিৰাপত্তাৰক্ষীৰ অভিযানত নিহত হৈছে গতিকে ইয়াৰ মূৰকত গৈ এখন চুক্তি হৈছে যদিও পৰেশ বৰুৱাৰ নেতৃত্বত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন আলফা স্বাধীন এতিয়াও সশস্ত্ৰ সংগ্ৰামত আছে আৰু তেওঁলোকে আলোচনাৰ প্ৰতি এই পৰ্যন্ত কোনো ধৰণৰ আনুষ্ঠানিক বিবৃতি বা সঁহাৰি প্ৰদান কৰা নাই তেওঁলোকৰ সৈতে চৰকাৰৰ আলোচনা কিন্তু দুয়োপক্ষই আশা কৰিছে যে আলোচনা হয়তো অনুষ্ঠিত হ'ব চুক্তিখনৰ বিষয়ে মই প্ৰথমতে আপোনাৰ পৰা কি বুলি অভিহিত কৰিব আপুনি নিজে কিমান সন্তুষ্ট প্ৰথমে আপোনাৰ জৰিয়তে অসমবাসীলৈ সেৱা জনাইছোঁ প্ৰথম কথা হ'ল আপোনাক স্পষ্ট এটা ক'বলৈ বিচাৰিছোঁ আপুনি শ্বহীদৰ কথাটো ক'লে কোনোবাই 10,000 কয় কোনোবাই 12,000 কয় কোনোবাই 18,000 কয় কিন্তু আমি যিখন যোৱাকালিলৈকে যিখন তালিকা আমি প্ৰস্তুত কৰিছোঁ চুক্তি হোৱাৰ কিছুদিন পূৰ্বৰ পৰাই আমি এখন শুদ্ধ শ্বহীদৰ তালিকা প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু যোৱাকালি যিখন তালিকা আমাৰ হাতত প্ৰস্তুত কৰি সম্পূৰ্ণ হৈছে যোৱাকালিলৈকে তাত শ্বহীদৰ তালিকা হ'লগৈ 2,308 জন ইয়াৰ ভিতৰতে আমাৰ সদস্য যিসকল আমাৰ হাততো মৰিছে তেওঁলোকো আৰু ৰাইজৰ মাজত যিসকল নিৰাপত্তা বাহিনীৰ হাতত মৰিছে তেওঁলোকৰ কিন্তু আমাৰ হাতত যিসকল নিৰাপত্তা বাহিনীৰ লোকেই হওক বা পাব্লিক মৰিছে সেইসকলৰ কথা আমি ধৰা নাই ইয়াত যিহেতু তেওঁলোকক ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা এককালীন সাহাৰ্য দিছে আৰু তেওঁলোকক আমি আমাৰ তালিকাভুক্ত কৰা নাই আমি যিটো অনুমান কৰিছোঁ সেইখিনি মানুহ প্ৰায় 450-500ৰ ভিতৰত হ'ব গতিকে সামগ্ৰিকভাৱে গোটেই সংগ্ৰামখনত যদি দেখা যায় তেতিয়াহ'লে 2,800 মান মানুহ মোৰ মৃত্যু ঘটিছিলে গতিকে এইটো অতিৰঞ্জিতকৈ প্ৰচাৰ কৰা হয় মানে 18,000লৈকে আপুনিয়ে কৈছে যে 18,000লৈকে হয় কিন্তু চৰকাৰী পক্ষই আনুষ্ঠানিকভাৱে কৈছে যে প্ৰায় 10,000 লোক 9,000 বা 10,000 লোক আনুষ্ঠানিকভাৱে মৃত্যু হ'ব আৰু সেই পৰিসংখ্যা সম্পৰ্কে মই আপোনাক ক'ম কাৰণ ইয়াত ৰেকৰ্ডেড ফেক্ট কিছু আছে আৰু ৰেকৰ্ড নোহোৱা মানে ফেক্টছো আছে যথেষ্ট দীঘলীয়া বিষয় কিন্তু চুক্তিখন আপুনি নিজে চুক্তিখন লৈ পেলাই এটা সঁচা কথা যে আমি যিটো 88% ৰিজাৰ্ভেশ্যনৰ কাৰণে আমি ধৰি আছিলোঁ কিন্তু সেইটো কাৰণে 2 বছৰ দিন স্থবিৰ হৈ গৈছিল আমাৰ আলোচনা প্ৰক্ৰিয়াটো আমি বিভিন্ন পৰ্যায়ত মানে জাতীয় অভিৱৰ্তনৰ জৰিয়তে যিসকল ডক্টৰ হীৰেণ গোহাঁই নেতৃত্বত যিখন আহ্বায়ক সমিতি গঠন কৰি দিয়া আছিল তেওঁলোকে চুক্তিৰ মানে খচৰাখন প্ৰস্তুত কৰি দিছিল যিটো দাবী চনদৰ গতিকে তাৰ ওপৰত ভিত্তি কৰি আমাৰ কেন্দ্ৰীয় নেতৃত্বই মানে দাবীৰ ফৰ্মুলেট কৰিছিল গতিকে সেই 12 দফীয়া দাবীৰ ওপৰত আমি দীৰ্ঘদিন আলোচনা হৈছিল সেই আলোচনাৰ ফলত আমি বিভিন্ন সময়ত বিভিন্ন দাবীলৈ মানে খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ অস্তিত্ব সুৰক্ষিত কৰাৰ বাবে সাংবিধানিক সুৰক্ষা পাবৰ বাবে আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মানে দফালৈ পৰিৱৰ্তন কৰিছিলোঁ বিশেষকৈ ধৰক আপুনি প্ৰথম অৱস্থাত আমি 6 জনগোষ্ঠী জনজাতিকৰণৰ কথাটো আমি ধৰিছিলোঁ কিন্তু দেখিলোঁগৈ যে 6 জনগোষ্ঠী জনজাতিকৰণৰ ফলত আমাৰ খিলঞ্জীয়া অস্তিত্ব বা সাংবিধানিক সুৰক্ষা আমি পাব নোৱাৰোঁ তাৰপিছতে আমি যিসকল যিটো অঞ্চলত কমকৈ হ'লেও যে জনজাতি বা জনগোষ্ঠী অধ্যুষিত অঞ্চল সেইসকলক লৈ পেলাই যাতে চিট সংৰক্ষণ কৰিব পৰা জানি বিশেষকৈ MP MLA মানে নিৰ্বাচনত মানে বিধানসভা নিৰ্বাচনত চিট সংৰক্ষণ কৰিব পৰা যায় নেকি তেনেকুৱা এখন তালিকাও প্ৰস্তুত কৰিলোঁ সেইটো দেখিলোঁ যে তেতিয়াও আমাৰ সাংবিধানিকভাৱে আমি সুৰক্ষিত হ'ব নোৱাৰোঁ খিলঞ্জীয়া অস্তিত্ব সুৰক্ষিত নহয় ৰাজনৈতিকভাৱে তাৰপিছতে আমি ধৰিলোঁ যে নহয় আমাক 88% চিট ৰিজাৰ্ভেশ্যন লাগিব সকলোবিলাক নিৰ্বাচনতেই মানে সংসদীয় নিৰ্বাচনেই হওক বিধানসভা নিৰ্বাচনেই হওক
বা নিম্নতম পৰ্যায়তে হোক আমাক 88% ৰিজাৰ্ভেশ্যন লাগিব এটো আমি ধৰিলোঁ এটোতে আমি আকু গুজ মাৰি পেলাই ধৰি আছিলোঁ আমাৰ এনেকুৱা এটা অৱস্থা হৈ গৈছিল মাজতে দুটা বছৰ আমাৰ লগত চৰকাৰৰ কোনো যোগাযোগ নাছিল প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমাক মাজে মধ্যে বিভিন্ন ক্ষেত্ৰত লগ পাওঁতে আমাক সোধে যে আপোনালোকৰ লগত মানে চৰকাৰৰ যোগাযোগ নাই নেকি আমি যোগাযোগ আছে বুলিয়ে কওঁ কাৰণ নাথাকিলে অকণমান নথকা বুলি ক'লে মানে অকণমান বেয়া পায় বেয়া হয় কাৰণেই আৰু সেইটো সময়ত আমাৰ যিসকল শুভাকাংক্ষী আছিল বন্ধু বান্ধৱ আছিল তেওঁলোকে আমাক পৰামৰ্শ আগবঢ়াইছিল যে আপোনালোকে যিহেতু আপোনালোকৰ লগত আলোচনা প্ৰক্ৰিয়াটো বন্ধ হৈ আছে গতিকে আপোনালোকে মাননীয় প্ৰধানমন্ত্ৰী বা মাননীয় কেন্দ্ৰীয় গৃহমন্ত্ৰীক আপোনালোকে সাক্ষাৎ নকৰে কিয় আমি এটা কথাত সিদ্ধান্তত স্পষ্ট আছিলোঁ যে আমি কোনো কেম্পেইন বা মানে লবি কৰি পেলাই ভাৰত চৰকাৰৰ লগত চুক্তি কৰিবলৈ নাযাওঁ আমি এটা কথা ধৰিছিলোঁ যে আপোনালোকে আমাক 88% দিয়ে যদি দিয়ক যদি চুক্তি কৰে কৰক যদি চুক্তি নকৰে আমি কিন্তু আপোনালোকক জোৰ কৰিবলৈ নাযাওঁ তেল মাৰিবলৈ নাযাওঁ আমি দৰকাৰ হ'লে চুক্তি নকৰোঁ আমি ঘৰৰ ল'ৰা ঘৰলৈ গুচি যাম এইদৰে আমি মানে স্থিৰ হৈ পেলাই আমি দৃঢ়তাৰে আমি ৰখি আছিলোঁ আমি চুক্তি নকৰিলোঁ নাই মাজে মাজে আমি প্ৰচাৰ মাধ্যমক কওঁ যে আমাক যদি চুক্তি নকৰে তাতো কোনো আক্ষেপ নাই এইটো অকল আমাৰ প্ৰচাৰ মাধ্যমতে নহয় আমি আলোচনা টেবুলতো কৈছোঁ যে আপোনালোকে যদি আলফাৰ লগত চুক্তি নকৰে একো নিদিয়াকৈ যদি কৰিবলৈ বিচাৰে আমি কিন্তু চুক্তিত স্বাক্ষৰ নকৰোঁ এইটোত আমি একদম দিল আছিলোঁ দুটা বছৰ স্থগিত হৈ আছিলে তাতো আমি কিন্তু মানে হতাশ বা নিৰাশ হোৱা নাছিলোঁ ভাৰত চৰকাৰক কৈছোঁ যে আপোনালোকে যদি প্ৰয়োজন বুলি ভাবে কৰিব প্ৰয়োজন বুলি নাভাবে নালাগে কৰিবলৈ আমি নকৰোঁ এই তাৰপিছতে দেখিলোঁ যে নহয় আমাৰ সদস্যসকল যথেষ্টখিনি অসুবিধাৰ মাজত আছে মানে সমস্যাৰ মাজত আছে সদস্যসকলৰ গতিকে এই গোটেই কথাটো চিন্তা কৰি অন্ততঃ জাতিটোৰ কাৰণে আমি এই চুক্তিৰ জৰিয়তে কিবা এটা পাওঁ নেকি কিবা হ'লেও অলপ হ'লেও আদায় কৰিব পাৰোঁ নেকি এইটো কথা চিন্তা কৰিয়েই আমাৰ চৰকাৰ পক্ষৰ ফালৰ পৰা ডিলিমিটেশ্যনৰ প্ৰস্তাৱটো দিলে আমি এটা কথাই ক'লোঁ যে ডিলিমিটেশ্যন কি হয় কি নহয় আমি নাজানো গতিকে আপোনালোকে ডিলিমিটেশ্যন কৰক তাৰপিছত যদি গ্ৰহণযোগ্য হয় তেতিয়াহ'লে আমি তাক একচেপ্ট কৰিম গ্ৰহণ কৰিম তাৰপিছতে তেওঁলোকে চৰকাৰ ফালৰ পৰা আমাক ক'লে যে ডিলিমিটেশ্যনৰ পিছত যে 94% ছিট আৰু 94খন ছিট সিদিনা অৱশ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই 96 বুলি কৈছে আমাক কিন্তু প্ৰথমে কওঁতে চৰকাৰী পক্ষৰ পৰা মধ্যস্থতাকাৰীয়ে কোৱা মতে 94 ছিট কথা কৈছিলে কিন্তু মাননীয় মুখ্যমন্ত্ৰীয়ে 96খন ছিট মানে বিশেষকৈ বিধানসভাত সংৰক্ষিত হ'ব বুলি তেখেতে কৈছে আমি তাতে সন্মতি জনাই আমি এটা কথা দিছিলোঁ যে এটা সমষ্টিৰ পৰা এটা সমষ্টিলৈ যাতে ভোটাৰবিলাক মানে যাব নোৱাৰে সমষ্টি পৰিৱৰ্তন কৰিব নোৱাৰে সেই কথাটো আমি তাৰ সন্নিৱিষ্ট কৰাটো আমি লিখি দিছিলোঁ যে এনেকৈ ধৰণে থাকিব লাগিব তেতিয়াহে আমি চাইন কৰিম কিন্তু কথালৈকে তেওঁলোকে ক'লে যে চাওক এইটো এনেকৈ যদি কৰা হয় তেতিয়াহ'লে কোনোবাই যদি সুপ্ৰিম কোৰ্ট কৰে তেতিয়াহ'লে এখন নিতিকিব কাৰণ এজন মানে ভাৰতীয় নাগৰিক হিচাপে তেওঁলোকে গণতান্ত্ৰিক অধিকাৰ আছে যে তেওঁলোকে মানে তেওঁলোকৰ যেতিয়া কৰ্মক্ষেত্ৰত যদি পৰিৱৰ্তন হয় তেতিয়াহ'লে এঠাইৰ পৰা এঠাইলৈ যাব পাৰিব সেই কথাটো তেওঁলোকক সেই অধিকাৰখন দিব লাগিব তাৰপিছতে আমি তেতিয়া কৈছোঁ যে নহয় এইটো আমি নামানো নমনাৰ পিছত তেওঁলোকে ক'লে ঠিক আছে তেতিয়াহ'লে আমি এইটো নিৰ্বাচন কমিশ্যনৰ লগত আমি কথা পাতোঁ নিৰ্বাচন কমিশ্যনে কি মতামত দিয়ে তাৰপিছতে আমি সিদ্ধান্তটো গ্ৰহণ কৰিম তাৰপিছতে আমি ক'লোঁ ঠিক আছে নিৰ্বাচন কমিশ্যনে দি কয় সেইটোকে আমি গ্ৰহণ কৰিম তাৰপিছত নিৰ্বাচন কমিশ্যনে এটা কথা দিলে চুক্তিৰ দফা এটাত আছে যে মানে জিলা নিৰ্বাচন যিজন হেৰি বিষয়া থাকিব তেওঁৰ মানে কি সহমতত তেওঁৰ মানে সন্মতি সাপেক্ষে এজন ভোটাৰে নতুন এটা মানে সমষ্টিত মানে হেৰি কৰিব ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰিব পাৰিব এইটোৱে দিছে গতিকে এতিয়া এটা কথাতে আমি এই চুক্তিখন হোৱাৰ পিছত আমি যথেষ্টখিনি সন্তুষ্ট অন্ততঃ আমি অসমৰ জাতীয় স্বাৰ্থত কিছু হ'লেও এটা আদায় কৰিব পাৰিছোঁ বুলি আমি সঁচাই আজি কিন্তু মই আপোনাক এতিয়া কেইটামান প্ৰশ্ন সুধিব লাগিব অসমবাসীয়েও কেইবাটাও প্ৰশ্ন সুধি আছে প্ৰথম কথাটো হ'ল যে আপোনালোকে ডিলিমিটেশ্যনটো ইতিমধ্যে হৈ যোৱা এটা প্ৰক্ৰিয়া হৈ যোৱা প্ৰক্ৰিয়া এটা চুক্তিত ভৰোৱা বিষয়টো একেবাৰে অৰ্থহীন হাস্যকৰ কথা কালি যদি আমাৰ চৰকাৰে এখন দলং বনালে ধৰক আপুনি শৰাইঘাটৰ দলং এখন বনাই ইতিমধ্যে হৈ গ'ল কাইলৈ যদি আপুনি চুক্তিখনত অন্তৰ্ভুক্ত কৰি কয় যে শৰাইঘাটৰ দলঙো তেনেকুৱা নিচিনা কথা ডিলিমিটেশ্যন নহয় এতিয়া কিন্তু নহয়তো মই আপোনাৰ পৰা উত্তৰ নিশ্চিতভাৱে বিচাৰিম চেতিয়া ডাঙৰীয়া কিন্তু মূল বিষয়টো হ'ল যে যিটো কাম সুপ্ৰিম কোৰ্টে তাক অবৈধ বুলি কোৱাৰ থল আছে
আৰু যিটো কাম অফিচিয়েলি তাত লিখা নগৈ ভিতৰুৱাকে ৰিটাৰ্নিং বিষয়া ক'ব সেই কামটো অসমত কিমান সম্ভৱ হ'ব? আমি আইন আদালতলৈ গৈ ফৰেনাৰ্ছ এক্টৰ দৰে এক্ট থকাৰ পাছত শক্তিশালী আইন ব্যৱস্থা থকাৰ পাছত আমি বাংলাদেশী প্ৰতিহত কৰিব পৰা নাই, বাংলাদেশী আহি সোমাই গ'ল, এন আৰ চি প্ৰক্ৰিয়া উন্নীতকৰণৰ নামত কি হ'ল অসমৰ মানুহে জানে, এই সমগ্ৰ প্ৰক্ৰিয়াটো গৈ বাংলাদেশীক নামত নাম ভৰালে আৰু খিলঞ্জীয়া লোকে ক'ৰবাত ক'ৰবাত বাহিৰত থাকি গ'ল, এনে এটা পৰ্যায়ৰ পিছত আপোনালোকে কোনো ধৰণৰ এটা আনুষ্ঠানিক আৰু চূড়ান্ত যুক্তিসংগত আৰু সংবিধানসন্মত কোনো এটা কথা লিখিত নোহোৱাকৈ কিয় মানি ললে সেইটো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন। আপোনালোকে সাৰ্বভৌমত্বৰ দাবী এৰিছে, ভাল কথা, আপোনালোকে বিশেষ অধিকাৰ ৰাজ্য বিষয়ৰ দাবী এৰিছে সেইটো বেলেগ কথা, আপোনালোকে পূৰ্ণাংগ স্বায়ত্তশাসন এৰিছে সেইটো ভাল কথা, যুক্তৰাষ্ট্ৰ ব্যৱস্থাত শক্তিশালী ব্যৱস্থা প্ৰৱৰ্তন সেইটো এৰিছে ভাল কথা, এইবোৰ আপোনালোকে এৰিছে, কিন্তু সৰ্বশেষটো ক'ৰবাত কিবা এটা আপোনালোকে লিখিতভাৱে বিচাৰিব লাগিছিল নহয়? এতিয়া এটা কথা চাওক, আমি যিটো কাৰণ এটা ডিলিমিটেশ্যনটোক আমি সমৰ্থন কৰিবলৈ কাৰণে তাৰ ওপৰত ভিত্তি কৰিবলৈ চুক্তি কৰিবলগীয়া হৈছে। আমি এটা কথা হৈছে কি, এটা সমষ্টিৰ পৰা অন্য এটা সমষ্টিলৈ আমি এই কথাটো উল্লেখ কৰিছোঁ, যদি আজি বাঘবৰৰ পৰা আহি পেলাই ইয়াতে এই পশ্চিম গুৱাহাটী সমষ্টিতে গোটেই মানুহখিনি আহি পেলাই যদি ইয়াতে নাম মানে ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হয়, বৰপেটাৰ পৰা আহি বা জনিয়াৰ পৰা আহি পেলাই ইয়াতে মানে অন্তৰ্ভুক্ত হয়, সেই বস্তুটো যাতে হ'ব নোৱাৰে সেই কথাটোতে আমি বেছি গুৰুত্ব কেনেকৈ নোৱাৰিব? আপুনি ভাৰতত সংবিধানত যিটো কথা নাই সেইটো কাৰণে আপোনালোকক আচলতে সঁচা কথাটো ক'বলৈ গ'লে এই যিটো চুক্তি আপোনালোকে সন্তুষ্ট হৈছে এইটো আপোনালোকক ক'বলৈ গ'লে দিল্লীৰ ললিপপ বিশেষকৈ মানুহখিনিৰ সজাগতা লাগিব, ৰাজনীতিবিদে হওক বা প্ৰশাসনৰ বিষয়াই হওক তেওঁলোকৰ এটা মানে মানে সচেতনতা লাগিব, সজাগতা লাগিব, সহযোগিতা নহয় যিকোনো চুক্তিয়েই বংগভঙ্গৰ বিৰোধিতা কৰা যিকোনো চুক্তিয়েই যদি সহযোগিতা নাথাকে, মানুহৰ মানে এটা সজাগতা নাথাকে, তেতিয়ালৈ যিকোনো চুক্তিয়ে কাৰ্যকৰী নহয়। কিন্তু ডিলিমিটেশ্যনৰ মানুহখিনি যদি তেওঁলোকে আহিবলৈ বিচাৰে বাঘবৰৰ পৰা পশ্চিম গুৱাহাটীলৈ, তেতিয়াহ'লে অন্তত তাত যিজন ৰিটাৰ্ণিং অফিচাৰ থাকিব, জিলা ৰিটাৰ্ণিং অফিচাৰ, সেইজনে তাক প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিব। আৰু আগে সেইটো বস্তুটো নাছিল, আমি কৈছোঁ যে যাতে এটা সমষ্টিত গৈ পেলাই তেওঁলোকৰ মানে জনসংখ্যা বৃদ্ধি নহয় তাক প্ৰতিৰোধ কৰিবৰ কাৰণে এই ব্যৱস্থা। কিন্তু কথাটো এইটোহে নেকি হ'লহেঁতেন হৈছে যে ডিলিমিটেশ্যনটো হৈ গৈছে, কাৰণ সেই প্ৰতিবন্ধকতাটো নাছিল। কিন্তু কাইলৈ যদি কোনোবা ভাৰত চৰকাৰে প্ৰতিবন্ধকতা কৰোঁ বুলিও ভাবে দুখন উচ্চতম মূল্যৰ গোচৰ উপৰিও আৰু উৰি যাব, সেইটো কেনেকৈ অসমীয়া মানুহৰ কাৰণে এটা সুৰক্ষামূলক বা ভাল কথা এটা হ'ল? আপুনি মোক বুজাই কওকচোন। নাই এতিয়া এটা কথা চাওক, আপোনালোকক য'ত চুক্তিৰ টেবুলত কৈছে যে এই কামটো আমি কৰিবলৈ বিচৰা নাই, তাৰ মূল কাৰণটো হৈছে যে উচ্চতম ন্যায়ালয়ৰ মজিয়াত ই টিকি নাথাকে। নিৰ্বাচন কমিশনাৰৰ যিটো পৰামৰ্শ, সেই পৰামৰ্শ ভিত্তিত তেওঁলোকে যিদৰে ক্লজটো সুমুৱাইছে, তেওঁলোকে এটা তেওঁলোকে মানে এইটো আইনবিদৰ বিশিষ্ট আইনবিদৰো তেওঁলোকে সংবিধান বিশেষজ্ঞৰো তেওঁলোকে পৰামৰ্শ লৈছে, পৰামৰ্শ লৈ পেলাই তেওঁলোকে কৈছে যে আৰু আমাক সেইখিনি নিশ্চিতভাৱে দিছে, আমি বিশিষ্ট আইনজ্ঞ আৰু সাংবিধানিক বিশেষজ্ঞৰ পৰামৰ্শ লৈ পেলাই আমি এই দফাটো অন্তৰ্ভুক্ত কৰিছোঁ আৰু এইটো সুপ্ৰিম কোৰ্টত যদি আপুনি যদি ভাৰত চৰকাৰৰ বিউৰোক্ৰেটিক লেংগুৱেজ আপুনি যদি আমোলাতান্ত্ৰিক ভাষাক যদি ইমান বিশ্বাস কৰিছে, অসম চুক্তিখন যদি এজন মানুহে 85 চনত পঢ়িছে তেওঁতো কৈ দিছে যে অসমত আৰু খিলঞ্জীয়াৰ বিপদ নাই, ৰক্ষা কবচ আহি গ'ল, ভাৰত চৰকাৰে ৰক্ষা কবচ দিব, সাংঘাতিকভাৱে উন্নয়ন কৰিব আৰু হৈ গ'ল। আজি আমি অসম চুক্তি ইমান দিনৰ পিছত কি দেখিলো? ভাৰত চৰকাৰে য'ত ব্লেক এণ্ড হোৱাইট একদম স্পষ্টকৈ লিখিব লাগিব যে এই আইন সংশোধন কৰিম, এই আইন বিশেষভাৱে প্ৰণয়ন কৰিম, এই ধৰণৰ আইন বা এই ধৰণৰ ব্যৱস্থা সংবিধানৰ সংশোধনীৰ আধাৰত আমি এই কামটো কৰিম, সেই কথাটো যেতিয়ালৈকে নকয় তেতিয়ালৈকে এইটো দিল্লীৰ লাডু আৰু সেইটো খাই আপোনালোকে অসম চুক্তিৰ কথাটো সেইটো কথা তেওঁলোকে ভিত্তিবৰ্ষ এটা ধৰিছিলে। অসম চুক্তিৰ কথাটো আৰু এই চুক্তিৰ মাজত পাৰ্থক্য আছে, আমি এটা কথা থৈছোঁ, আমি সঁচা কথা এটা যে আমি সাৰ্বভৌমত্বৰ ওপৰত সংগ্ৰামখন কৰিছিলোঁ, কিন্তু আলোচনা প্ৰক্ৰিয়াত কিন্তু আমি সাৰ্বভৌমত্ব ধৰা নাই, আমি নিৰ্দিষ্টকৈ এটা ধৰা নাছিলোঁ। আজি ধৰক আমি বিভিন্ন সময়ত দাবীখিনি আমি কিন্তু পৰিৱৰ্তন কৰি আছোঁ। অসম চুক্তিৰ লগত এই চুক্তিৰ মানে কিছু এটা পাৰ্থক্য আছে, অসম চুক্তিৰ ভিত্তিবৰ্ষ হিচাপে ধৰি পেলাই এটা নিৰ্দিষ্ট লক্ষ্য লৈ পেলাই তেওঁলোকে গৈছিলে, কিন্তু আমি যেতিয়া আলোচনা প্ৰক্ৰিয়ালৈ আহিলোঁ, আলোচনা প্ৰক্ৰিয়া অহাৰ লগে লগে আমি কিন্তু ভাৰতীয় সংবিধানৰ যে মই যদি এজন ক'লোঁ যে এক্স ৱাই জেড এজন সন্দেহযুক্ত মানুহ, তেওঁ কাইলৈ এখন এটা সমষ্টিৰ পৰা এটা সমষ্টিলৈ আহিব আৰু তাত তেওঁ কাম কৰিলে থাকিবলৈ আৰম্ভ কৰিলে
করলে দীঘলীয় সময় থাকলে ভোটার তালিকা আবেদন করলে আপনি এটা ভোটার তালিকা নিদিবলে কনস্টিটিউশনত এটা একটা সাংবিধানিক অধিকার ন্যায়ালয় উচ্চতম ন্যায়ালয় যাবই নালে গুহী হাইকোর্টত একটা কেস করব আর উড়ি যাব না এটা অসম্ভব কথা আপনি মোক কক যে কাইলে যদি এজন মানুষ আমি কলো গুহী হাইকোর্টলে গেল গুহী হাইকোর্টে এই এই সম্পর্ক রায়ো দিব আইন অনুসরি তাত কি প্রটেকশন থাকিল কি সুরক্ষা থাকিল কেনেকে ভাল হল বিষয়টা এই যে এই নহব কাইলে মানে আপনার কইলো যে কোনোবা এখন আপনি এটা যিকোনো একটা সমষ্টির নাম কলে সেই সমষ্টির দশজন মানুষ গুহীতে আহিল কাম করে দীঘলীয়া দিন গুহীত থাকার পিছন ভোটার তালিকার নাম ভরাব ইয়াত জেনিবা রিটার্নিং অফিসারে নাম ভরাবলে নিদিলে পিছদিনা রাতেপা গিয়ে গুহী ন্যায়ালয় উচ্চ ন্যায়ালয়ত আবেদন করব উচ্চ ন্যায়ালয় কি কব উচ্চ ন্যায়ালয়ের কথা বিউরোক্রেটিক আমলাতান্ত্রিক বিষয়ার কথা মতে হোম মিনিষ্ট্রির জয়েন্ট সেক্রেটারির কথা মতে আপনার চলিব পারে কিন্তু এজন মানুষ যেতিয়া স্ক্রুটিনি করে পেলায় এটা একটা কথা নাক ভারতীয় নাগরিক হিসাবে অধিকার আছে যে একটা সমষ্টির পর একটা যাবলে আমি অস্বীকার স্বীকার করে হ্যাঁ সেটা অস্বীকার নকরো সেটা তো দিবই লাগবে ভারতীয় নাগরিক হিসাবে এটুক দিব লাগবে কিন্তু কথাটাকে সেই অধিকারটো দিয়া ক্ষেত্রে বিবেচনা করার ক্ষমতা তো বিবেচনা নকরিব আমার দেশত একটা কথা মনে রাখবা আমার দেশত সর্বোচ্চ হল সংবিধান আর উচ্চতম ন্যায়ালয় গতি আমার কথাটা হয়ে থাকবে লাগবে সংবিধানত নয় উচ্চতম ন্যায়ালয়ের আইনত সে দুটাতে না থাকা যিকোনো কথা আমার ইয়াত বেআইনী আর সংবিধান বিরোধী সেইমতে তো আমার দেশ নচলে আমি আর এনেকয় আর হে যে কোনোবাই বিউরোক্রেটে কই দিলে আমার দেশ নচলে আমি তেনেকা এখন স্ট্রাকচার এখন একটা শক্তিশালী গণতান্ত্রিক ব্যবস্থায় এইখান দেশ ভারতবর্ষ এইখান দেশত কামটো নকৰো বুলি কবলে হলে প্রথম কথা লাগিব যে কোন আইনের অধীনত নকৰিম সংবিধানের কোন দফার অধীনত নকৰিম মোক আপনি কক যে এই কথা আপনি কক যে ঠিক আছে আপনাদের সহি করতে লিখোতে আপনাদের একো লিখা নাই মুখেরা কিবা কৈছে নেকি যে এই দফার অধীনত করব নোৱাৰিব এই দফাটো সংশোধন করি বা এই আইনখন সংশোধন করি এই কথা দুটা যদি কোৱা নাই তেনেহলে আপনার একটা মস্ত ডাঙর মিথ্যাচারে আপনার আভুয়া ভাড়িছে আর আপনাদের হয় হজুর করে উভতি গুছি আহিছে তারপরে আর দুর্ভাগ্যজনক কথা কবলে বেয়া লাগে কারণ এখন সংবাদ হাজার হাজার লাখ লাখ মানুষ ইয়াত মানে নির্যাতন ইত্যাদির বলি হয়েছে ক্ষতিগ্রস্ত হয়েছে তারপর যদি আপনাদের হয় হয় বলে কেছে দুর্ভাগ্যজনক কথা মানে অফিসিয়ালি যদি কব নয় বেলেগ কথা আন অফিসিয়ালি লিখিব নয় বেলেগ কথা কিন্তু কবতো লাগবে আপনি আপনি মুখে বুঝাই দিয়ক মানে বুঝি যাম যে এই ধরনের প্রক্রিয়া আপনি নগাঁও জেলার উপায়ুক্ত রিটার্নিং অফিসারক যেনিবা মুখ্যমন্ত্রী গৃহমন্ত্রী নির্দেশ এটা দিলে যে এই মানুষজন এই সমষ্টিটলে আহিলে তুমি নাম ভরাবলে নিদিবা পিছদিনাখন মই গৈ এখন লোয়ার কোর্টত হায়ার কোর্ট যাব নালাগে মই কম যে এও মোক আমার দেশের সংবিধানের এই ধারা অনুসরি পিপুলস রিপ্রেজেন্টেশন এক্ট ইলেকশন কমিশন অফ ইন্ডিয়া একটর পর আরম্ভ করে আর মূল যে মৌলিক গণতান্ত্রিক অধিকার দেশের ভিতর যিকোনো ঠাইত যিকোনো স্থানত মই থাকিব পাৰো বসবাস করব পাৰো মোৰ নিজের কৃষ্টি সংস্কৃতি ধর্ম মই পালন করব পাৰো এয়া ভঙ্গ করেছে মৌলিক অধিকার ভঙ্গ কথা তো মই কৈছোঁ চক এজন মানুষ এটা ধরল কোনোবা এজন কর্মসূত্র কর্ম ক্ষেত্র যদি পরিবর্তন হয়ে যায় স্বাভাবিকভাবে সেই ঠাইটা হবই ভোটার হবো পারিবই জনিয়া ভাগবরের পর আপনার সমষ্টিলে যেটা যাবে জনিয়া ভাগবরের পর যেটা সাবুয়া সমষ্টিলে মানুষ যাব আর জনিয়া সাবুয়া সমষ্টিত গিয়ে ধর ধান কাটবলে গেল আপনার তাদের ইটা বাধাত গেল গিয়ে দুই তিন বছর কাম করে আছে তারপর নির্বাচন আহিল ভোটর নামটো ভরালে আপনি বাধা কেন দিব না সেই ক্ষেত্রে কথা কল না সেই ক্ষেত্রে বিবেচনা বতর সদায় শ্রমিক তার কারণে সরকারের পর একটা গাইডলাইন থাকবে কোন সংশোধনীর অধীনত করব মোকো সেটা লাগে গাইডলাইন এখন দিব গম পাইছো গাইডলাইন মানে আমার দেশত তো আইএমডিটি উড়ি গেছে পার্লামেন্টত প্রণয়ন করা এখন চুক্তি অনুসরি প্রণয়ন করা একট আইএমডিটি আমার দেশত সুপ্রিম কোর্টে উড়াই দিছে সুপ্রিম কোর্টে কৈছে আমি ঘড়ির কাটা ঘুরাই দিছো নয় এটা একটা কথা চক এটা যিজন মানে আর এটা করব পারে তার অল্টারনেট এটাও হবো পারে যিজন ধরে যিজন ডিস্ট্রিক্ট রিটার্নিং অফিসার যিজন থাকবে সেজনে অকমান গন্ডগোল করে পেলে সেজনও সুমাব গন্ডগোল সেই কারণে মানুষ অকমান রাইজও অকমান সচেতন হব লাগবে আর তারপর রাইজের সচেতনতা কি শিবামণি বরবরা বিধানসভায় বিধায়িকা হয়ে আছে কংগ্রেসের বিধায়িকা নিজে নির্বাচনের প্রচার অভিযানত কৈছে যে আমি দুইজনে যেটা আমি প্রশাসনিক দায়িত্বত আছিল কি মানুষের নাম ভোটার লিস্টত সুমাই দিছো আপনার কৃত কথা হয়েছে এটা কথা লো আমার মানুষবিল যদি যেতালে সচেতন নহয়
আমার মানুহে যেতিয়া মানে এই রাজনৈতিক স্বার্থ যেতিয়া ব্যবহার করবলে যায় এসামক রাজনৈতিক মুনাফা আদায়ের কারণে এসামক যদি সমর্থন করে এটি স্বাভাবিক সচেতন হব লাগিব সজাগ হব লাগিব সচেতন হওয়াটোয়ে যদি শেষ প্রাপ্তি হয় তেনহলে অনর্থক চুক্তি এখন করল কিয় কারণ যত আপনাদের কনস্টিটিউশনাল এমেন্ডমেন্ট প্রভিজন নাই যত এখন আইন সংশোধনের ব্যবস্থা নাই নতুন আইন অনার ব্যবস্থা নাই মুখেরে মাত্র বিউরোক্রেটিক ডিসিশন একটা সরকারখনে কৰি দিলে মানে এখন দুটা ধরনের কথা ভারত সরকারের তরফের এই আপনার চুক্তি বিরাট সফল কারণ ভারত সরকারে আপনার কেবল মাত্র সাধারণভাবে ললিপপ কেটামান দিয়ে আপনার সন্তুষ্ট করাব পারিছে যে ভারত সরকার মুখ্যমন্ত্রী কেন্দ্রীয় গৃহমন্ত্রী লক্ষ্য সফল ভারত সরকারে প্রথমবার যদি বিচারছিল যে এওঁলোকক আমি ইমানতকে বাহিবলে নিদো আপনার সীমানত রাখি থলে গতিলোকর ফল এখন সফল চুক্তি করেছে কিন্তু আপনার ফলের আপনি নিজে ওঠের বছর জেলত আছে ওঠের বছর জেলত থাকতে আপনার পত্নীয় কেন ধরনের সমস্যার সম্মুখীন হয়েছে আপনার পুত্রই কেন ধরনের সমস্যার সম্মুখীন হয়েছে আপনি আপনার সন্তানে কেন সমস্যার সম্মুখীন হয়েছে মোটকে আপনি বেশি ভালকে জানে মানে নিজে দেখো আপনার লড়া মানে গুহীতে সাংবাদিকতা করো আপনি বাংলাদেশের জেলত আপনার লড়াটো মোটরসাইকেল বন্ধু বান্ধবর সঙ্গে যায় রাজশাহীত যায় পুলিশে ধরে থয় থানাত বহাই থয় আপনার লড়াটো ঢাকারপা সাবারপা ঢাকালে ওলাই যায় আপনার লড়াটোক থানাত বহাই থয় আকো গৈ কোনোবা মানুষ যায় রিকুয়েস্ট করে এখন যুজ করে সেই ধরনের পরিবেশ এটারপা আপনার আছে আর আপনার সকলে দেখি আছে কিন্তু মূল মূল কথাটা হল যে মই যেটো এতিয়া স্পষ্ট প্রশ্ন করব বিচার যে বাংলাদেশ আপনার দ্বিতীয় ঘরের নিচিনা বাংলাদেশত আপনার আশ্রয় লৈ আছিল বাংলাদেশ দীঘলীয় সময়ের কারণে আলফার কারণে একটা শক্তিশালী বেস আর বাংলাদেশের ইয়ার পূর্বর সরকার আপনার যথেষ্ট ইতিবাচক সরকার আছিল আপনার ভাল সরকার আছিল আর সেই কারণে আজি লাগিলে আলফা স্বাধীনে কোক সিদিন প্রকান্তরে মুখ্যমন্ত্রী ডাঙরিয়া উল্লেখ করেছে বা আপনার কথাটোই হোক বাংলাদেশী খেদার বিষয়টো বা বাংলাদেশী বিতরণ সমগ্র যেটো মূল বিষয় সেটা আপনার মূল বিষয় নহয় আর সেইটা যেহেতু মূল বিষয় নয় গতি এরা ধরার মাজেরে কিবা এটা লিখা আছে যে চুক্তি কিবা এটা লিখা আছিল যে সাংবিধানিক রক্ষা কবচ আমি পাম আমি হাতচাপরি মারি গুছি আহিলো আপনার কিবা এটা লিখা থাকিল আর কি হয় নহয় তার আর কোনো ধরনের কনফার্মেশন নাই তেনেকে আমি গুছি আহিলো এই কথাটা হয় নহয় না না সেটা কথা নয় এটা কথা সব আমি সেই সময় বাংলাদেশের আশ্রয় লিছি নো ডাউট কিন্তু বাংলাদেশের আশ্রয় লৈ আছিল যদিও আমি কোনো সরকারের লগতে তেনেকুৱা কোনো বুঝাবুঝি নাছিল আর আমি বাংলাদেশী বিতরণ করব নালাগে বলেও আমি কথা কোৱা নাই বাংলাদেশী মানে বাংলাদেশী অনুপ্রবেশকারী রোধ করবর কারণে আমি অন্তত দাবি উত্থাপন করেছো সরকারের ওসব যে স্থায়ীভাবে কেন রোধ করবা যায় আর যখন আছে ধর এই এনআরসি কথাটো আমি উল্লেখ করেছো এনআরসি আলোচনা টেবুলটো আমি এনআরসি মানে এখন শুদ্ধ এনআরসি প্রকাশ মানে বনাব লাগে আর যখন এনআরসির পর বাদ পড়ে যাব সেলক বহিষ্কার করব লাগে আমি আলোচনা টেবুল উল্লেখ করেছো আর সেই কথাখিন আমি আমার দাবি সনদ তো আমি এটা কথা এটাই কথা কৈছে যে এই যেটা সুপ্রিম কোর্টত বিচারাধীন বিষয় হে আছে গতি সুপ্রিম কোর্টত বিচারাধীন বিষয় এটা আমি মানে তার বিষয়ে সিদ্ধান্ত লোক নো সেইটো বলে উল্লেখ করেছে কিন্তু আমার খিলঞ্জিয়াক একটা সুরক্ষা প্রদান করার কথা সরকারে করব পারিলেহেন তাতো কিবা এটা কথা স্পষ্টকে কি উল্লেখ নকৰিলে আপোনালোকে তো খুদিব লাগিছিল কিন্তু তার লগে লগে না না খিলঞ্জিয়াক সুরক্ষিত করবর কারণে আমি এটা কথা স্পষ্টকে উল্লেখ করেছিল তেওঁলোকে কলে যে ঠিক আছে প্রথম পদক্ষেপ হিসাবে আমি খিলঞ্জিয়া সুরক্ষিত কারণে কিবা এটা মানে অধিকার পোৱাৰ কারণে প্রথমে আমি গাঁও পঞ্চায়েত বা এই লোকেল যেবিলাক মানে মিউনিসিপালিটি হোক পৌরসভা হোক সেইবিলাকত তেওঁলোকে কৈছে ঠিক আছে আমি ফার্স্ট স্টেপ হিসাবে গাঁও পঞ্চায়েত বা পৌরসভাত যাতে সংরক্ষণের ব্যবস্থা হয় সেইটো স্টেট গভর্নমেন্টের ইয়াত দফা এটা আছে গতি সেইটো স্টেট গভর্নমেন্টক সেইটো দিয়ক পরবর্তী যেতিয়া আমি আমি এটা এটো মানে লিখা নাই ইয়াত কিন্তু তেওঁলোকে এটা কথা কৈছে পরবর্তী যাতে আমি অধিক সংরক্ষিত করব বিচাৰো পৰা যায় অসমৰ কাৰণে আমি তেওঁলোকে এটা কথা কৈছো তেওঁলোকে কৈছে ভাৰত চৰকাৰ কেনেকৈ বিশ্বাস কৰিব লিখি দি পেলাই ভাৰত না না এটা কথা তেওঁলোকে কিন্তু এই গাঁও পঞ্চায়েত সেই সূত্র ধরে তেওঁলোকে গাঁও পঞ্চায়েত আৰু পৌরসভা বা লোকেল নিকায় সমূহত অবিসি সংৰক্ষণৰ কথা কৈছে তেওঁলোকে অবিসি এমবিসি বাবে যেটো সংরক্ষণৰ কথাটো কৈছে সেইটো কথা কিন্তু এই কথাটো আমি আমি যেটো 88% রিজার্ভেশন তার উপর ভিত্তি করে সেইখিনি উল্লেখ করেছে ইয়াত কিন্তু মূল মূল বিষয়টো এটা সকলের মজার একটা খুদনি থাকি যাব যে আইনগতভাবে কামটো হব পাৰিলে ভাল আছিল আইন এখনের কথাটো অন্তত উল্লেখ কি কোনো সংশোধন হব এটা থাকিব পাৰিলে নিশ্চিতই ভাল আছিল এটো কথা আপনি অনুভব নকরেনে নিজে আপনি আপনি চাওক আপনি নিজে এজন জেনারেল সেক্রেটারি আপনি রাষ্ট্রসংঘর মজিয়ালে গেছে আপনি কেবাখনো দেশ ভ্রমণ করে ইন্টারন্যাশনাল রিলেশনশিপ আলফার হয়ে আগবাবর কারণে চেষ্টা করেছে আপনি জানে যে আমি তো এতিয়াও আমার খিলঞ্জিয়া মানুষ 50% বেশি বা 60% বেশি আমি খিলঞ্জিয়া মানুষ এতিয়াও সংখ্যাটা তেনেকা আছে আজি কুয়েটর নিচিনা দেশত 12.5% কুয়েটি
কুয়েত নামৰ দেশখনত ৰাষ্ট্ৰখনৰ 12.5% কুয়েতি কুয়েতৰ লার্জেষ্ট পপুলেশ্যন গ্রুপ জনসংখ্যাৰ আটাইতকৈ ডাঙৰ গ্রুপটো হ'ল 25% ইণ্ডিয়ান মাইগ্ৰেণ্টছ ভাৰতৰ পৰা যোৱা প্ৰৱজিত কাম কৰিবলৈ ব্যৱসায় কৰিবলৈ যোৱা লোক কিন্তু কুয়েতত ভাবিব পাৰে নেকি যে কোনোবাই মাটি বাৰী দখল কৰি ঘৰ সাজি ভোটাৰ লিষ্টত নাম সোমাই ভোটত কৰি দিব 12% কুয়েতিয়ে নহয় 12% কুয়েতিয়ে দেশখন নিজৰ দখলত কেনেকৈ ৰাখিছে আপুনি নিজে জানে কিন্তু কেনেকৈ ৰাখিছে কাৰণ তাত কঠোৰ আইন আছে আৰু কঠোৰ সংবিধান ব্যৱস্থা আছে আমাৰ সমস্যাটো কি আমাৰ না কঠোৰ আইন আছে না সংবিধান ব্যৱস্থা আছে না বলবৎকাৰী এজেঞ্চি নিৰাপত্তা বাহিনী আছে তিনিওটা এজেঞ্চি আমাৰ সিমান কুয়েতৰ নিচিনা কঠোৰ নহয় গতিকে আমি নোৱাৰোঁ নোৱাৰোঁ বুলি প্ৰমাণিত হ'ল নহ'লে আপুনি মোক কওকচোন যে বাংলাদেশী খেদাবলৈ ফৰেইনাৰ্ছ এখনেই যথেষ্ট ফৰেইনাৰ্ছ এখনত ইমান শক্তিশালী প্ৰভিজনছ আছে যে খেদাওঁ বুলি ক'লে খেদাব পাৰিলে হ'লে গতিকে আমাৰ ইয়াত য'ত ডাঙৰ শক্তিশালী এক থকাৰ পাছত আমি কামটো কৰিব নোৱাৰোঁ ডাঙৰ শক্তিশালী আইন থকাৰ পিছতো আপুনি কৰিব নোৱাৰে কেলে আপুনি যদি কৰিব নাই মই ধৰি লওক আজি আপুনি ক'লে শিৱামণি বৰাই কিছুমান মানুহৰ নাম সুমুৱাই দিছে তেওঁ কৈছে মই কোৱা নাই আচ্ছা তেওঁ কৈছে যে সেইবিলাক সেই তেনেকুৱাবিলাক যদি ৰাজনৈতিক মুনাফা লুটিবৰ কাৰণে সেই মানসিকতা থাকে তেতিয়াহ'লে দেশখনৰ উন্নতি হ'ব কেনে আপুনি যিমানে আইন বনাওক আইন থাকিলেও তাত কিবা এটা সুৰুঙা থাকিবই কিন্তু সেই সুৰুঙাটোত যদি আমিয়ে সহযোগিতা কৰোঁ বাংলাদেশ আপোনালোকৰ দ্বিতীয় ঘৰ কাৰণে বাংলাদেশ দ্বিতীয় ঘৰ হিচাপে আমি বাংলাদেশী ক্ষেত্ৰত বাংলাদেশত বাংলাদেশী শুনক এটা কথা কি বাংলাদেশী খেদাৰ আমি জন্ম হৈছিলে কেতিয়া বাংলাদেশী খেদা আন্দোলনৰ সময়ত আমিতো তেতিয়াই বাংলাদেশী খেদাৰ কথা আন্দোলন কৰিছো তেতিয়াই কৈছো তেতিয়াই বোমা ফুটাইছো তেতিয়াই ৰাজপথত আছো নাই নেকি আমিতো আছো নহয় আছো আছে কা আন্দোলনতো আমি নাই নেকি আমিওতো আছো আপোনালোকে আছে আমি আছো কাৰণ কথালৈকে আমি টেবুলতো কৈছো যে এতিয়া এটা কথা আমি টেবুলত এটা কথাও কৈছো যে অসমত যেতিয়া বিদেশী নাগৰিক বহিষ্কাৰ আন্দোলনটো হ'ল সেই সময়ত ভাৰত চৰকাৰে কোনো গুৰুত্ব নিদিলে এইটো অসমৰ সমস্যা আমি একো চিন্তাই নকৰোঁ কিন্তু সেইটো সময়ত যদি ভাৰত চৰকাৰে আমি সেইদিনা আলোচনা টেবুলতো কৈছো সেইটো সময়ত যদি ভাৰত চৰকাৰে গুৰুত্ব দিলে সেইদিন অসমৰ বিদেশী নাগৰিকৰ সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে যদি চিনাকি কৰিলেহেঁতেন আজি বোম্বেতে হওক দিল্লীতে হওক বেংগালুৰুতে হওক কেৰালাতে হওক এই সমস্যাটো যিটো সমস্যা আজি ভাৰতৰ সমগ্ৰ ভাৰততে চিন্তিত যদি গুৰুত্ব দিয়া হলে তেতিয়াহ'লে আজি এই অৱস্থাটো সমগ্ৰ দেশখনত আজি ভাৰতৰ কাৰণে উদ্বিগ্নতাৰ বিষয় হৈ নপৰিল হলে এই কথাটো আমি আলোচনা টেবুলতো কৈছো আৰু আমি এইটো কথাও কৈছো যে আমাৰ অসমৰ খিলঞ্জীয়া অস্তিত্ব ভৱিষ্যতে মানে ধ্বংস হ'ব এই এওঁলোকৰ সাংবিধানিক অধিকাৰ ৰাজনৈতিক অধিকাৰ গোটেইখিনি শেষ কৰিব এইসকল মানুহে গতিকে এইখিনিৰ পৰা আমাক ৰক্ষা কৰক তেওঁলোকে আমাক কয় যে নহয় এইটো বস্তুটো আপোনালোকক যদি সমগ্ৰ ভাৰততে হ'ব আমি কৈছোঁ যে নহয় এইটো ভাৰতৰ সমস্যা অন্যান্য ৰাজ্যৰ সমস্যা আৰু অসমৰ সমস্যা সম্পূৰ্ণ সুকীয়া কেনেকৈ হ'ব 1971 কেৱল মাত্ৰ আমি লৈছোঁ ভাৰতৰ অন্যান্য ঠাইত হোৱা নাই গতিকে কিবা এটা সুৰক্ষা দিলোঁ আমি কৈছোঁ তাত 71 আমি লৈছোঁ ভাৰতৰ অন্যান্য ঠাইত আমি এইটো কথাও কৈছোঁ যে 51 চন অন্যান্য ৰাজ্যত যদি হ'ব মেঘালয়ত 51 সব ৰাজ্যতে 51 আৰু আমাৰ ইয়াত 71 কেনেকৈ হ'ল আমি 71 কেনে এই প্ৰশ্নটো তেওঁলোকক কৈছোঁ তেওঁলোকে যেতিয়া আলোচনা টেবুলত কৈছোঁ তেওঁলোকে কৈছে এইটো আপোনালোকে গ্ৰহণ কৰিছে চুক্তিখনত কিবা এটা থাকিব লাগিছিল নাই নাই এতিয়াতো এই বিষয়টো তেওঁলোকে কৈছে যে এই বিষয়টো এটা চাব জুডিচ এটা বিষয় আমি এইটো স্পষ্ট কৰিছোঁ তাৰ দফা এটা আছে তাৰ দফাটো আছে আমি উল্লেখ কৰিছোঁ আৰু এইখিনি কথা আমি এটা কথা মনত ৰাখিব যে অসমৰ ৰাইজৰ বাবে জনাওঁ আমি কিন্তু সহজতে এইখিনি মানি লোৱা নাই আমি তাত যুক্তি তৰ্কৰে ৰাখিছোঁ লাগিছোঁ মানে যিমানখিনি পাৰোঁ কৰিছোঁ আমাৰ কিন্তু এটা কথা ঠিক আমি আমাৰ সাংবিধানিকভাৱে অভিজ্ঞতাটো আমাৰ কম শিক্ষা মানে সেইখিনি নাই কিন্তু কিন্তু তথাপিও আমি যিমানখিনি পাৰোঁ লাগিছোঁ যে নহয় আমাক যদি ভাৰতৰ অন্যান্য ঠাইত যদি 51 চন ভিত্তি হ'ব পাৰে আমাৰ ইয়াত 71 কেনে আমাৰ ইয়াত 51 কাৰণ ভাৰত অসমখন কি ভাৰতৰ ভিতৰত নহয় নেকি আমি এইখিনি কৈছোঁ যে অসমখন ভাৰতৰ ভিতৰত নহয় যদি আপোনালোকে আমাক দিয়ক গুৰুত্বপূৰ্ণ কথা যদি এই চৰকাৰে সমগ্ৰ দেশতকৈ এক বিধান এক প্ৰধান এক নিচান এক সংবিধান গতিকে তেনেহ'লে আমাৰ ইয়াত তেনেহ'লে এইটো আইন আকৌ 71 চনত কিয় থাকিল এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কিন্তু প্ৰশ্নটোৰ উত্তৰ নোহোৱাকৈ প্ৰশ্ন সুধিলে লাভত নাই অনুপ চেতিয়া ডাঙৰীয়া আপোনাৰ সৈতে কথা পাতি থাকিম কিন্তু এটা সময় বিৰতি লৈছোঁ বিৰতিৰ পিছত উভতি আহিম আৰু আমাৰ এই চুক্তি আৰু চুক্তিৰ সম্পৰ্কীয় বিভিন্ন বিষয়ৰ চৰ্চা অব্যাহত থাকিব ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে টকা পেঞ্চন লাভ করে সৈয়দ আলিয়ে বিৰতিৰ পিছত স্বাগতম জনাইছোঁ মোৰ সৈতে আছে অনুপ চেতিয়া ডাঙৰীয়া সংযুক্ত মুক্তি বাহিনী অসম আলফাৰ সাধাৰণ সম্পাদক আৰু চুক্তি স্বাক্ষৰ কৰি আহিছে চুক্তিক লৈ বিভিন্ন চৰ্চা হৈছে
আমি ইতিমধ্যে সাংবিধানিক সুরক্ষা সম্পর্কে কেইবাটাও কথা পাতিছো। দ্বিতীয় গুরুত্বপূর্ণ বিষয়টো হল যে 1.5 লাখ কোটি টাকার পেকেজ আমি দেখিছো কেইবাটাও খণ্ডত আপোনালোকে পেকেজবোৰ বিষয়বোৰ কৈছে। যদিও প্রশ্ন আছে যথেষ্ট যে তাৰে কিছুমান পুৰণা পেকেজ মানে আমি যেনেকে কয় এটা আছে প্রবচন পুৰণা মদ নতুন বটলত ঢালি দিয়াৰ নিচিনা তেনেকুৱা হয় বুলি কোৱা হয়। তথাপিতো 1.5 লাখ কোটি টকাৰ যদি চৰকাৰে কৰে টাইম ফ্ৰেম কি দিছে 1.5 লাখ কোটি টকা কিমান বছৰৰ ভিতৰত? আৰু 1.5 লাখ কোটি টকা বিশেষকৈ এই কাজ মানে হাজিৰত এই 1.5 লাখ কোটি টকা যিটো পেকেজ দিছে কাৰণ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা 1 লাখ কোটি টকা আৰু অসম চৰকাৰে কোৱা অনুযায়ী তেওঁলোকৰ পেকেজটো হ'লগৈ মানে দ্বিতীয় এনেক্সা 2টোত যিটো দ্বিতীয় খণ্ডটোত সেইটো হ'লগৈ কি প্ৰায় 60,000 কোটি টকা বুলি সেইদিনা মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ লগত কথা প্ৰসংগত কৈছিল। কথাটো হ'লগৈ কি এই ক্ষেত্ৰত এই গোটেই পেকেজটো বনোৱাৰ ক্ষেত্ৰত মই দুজন মানুহক বিশেষভাৱে ধন্যবাদ জনাব লাগিব। উদ্যোগ তেওঁলোক দুজনে গ্ৰহণ কৰিছিল। এখন এজন হ'লগৈ আমাৰ অসমৰে সুযোগ্য সন্তান মানে DIBৰ মানে ডিৰেক্টৰ অফ ইণ্টেলিজেঞ্চ ব্যুৰ তপন ডেকা, তেখেতে যথেষ্টখিনি উদ্যোগ লৈছে। তেখেতে উদ্যোগ লৈয়েই মানে আমাৰ চেণ্ট্ৰেল হোম ছেক্ৰেটাৰী তেখেতে এখন সভা আয়োজন কৰি পেলাই এই পেকেজখিনি তেওঁ অন্তৰ্ভুক্ত কৰিছে আৰু অসমৰ পেকেজখিনি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এইখিনি অন্তৰ্ভুক্ত কৰি দিছে। তালৈকে তাৰ বাবে গোটেই পেকেজটোৰ কাৰণে তেওঁলোক তিনিজনক বিশেষকৈ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু এই ক্ষেত্ৰত বিশেষকৈ আৰু 5,000 কোটি টকা আমি যিখিনি পেকেজ দিছোঁ এই আমি দিয়া পেকেজখিনিত 5,000 কোটি টকা দিছে। গতিকে চেণ্ট্ৰেলে যিখিনি দিছে সেইখিনি তেওঁলোকে কৰিব, ষ্টেটে যিখিনি দিছে সেইখিনি তেওঁলোকে কৰিব। সেইখিনি ধৰি লওক আমাৰ মানে এখন পৰ্যালোচনা এখন সমিতি এখন হ'ব তাতেই মানে আমাৰ হোম কমিশ্যনাৰ বা এডিচনেল হোম ছেক্ৰেটাৰী অধীনত, গতিকে তেওঁলোকে তাতে পৰ্যালোচনা কৰিব। আৰু বিশেষকৈ আমি বিশেষকৈ গুৰুত্ব দিছোঁ 5,000 কোটি টকা যিটো পেকেজ আমাক দিছে এই পেকেজটোৰ ওপৰতে আমি বিশেষ গুৰুত্ব দিবলৈ বিচাৰিছোঁ। কাৰণ এইখিনিতে আমাৰ অসমৰ যিখিনি আমাৰ বাকীখিনি যিখিনি চৰকাৰে কৰিবলগীয়া আছে সেইখিনি কৰিব। এই 5,000 কোটি টকাটো যাতে আমাৰ ফালৰ পৰা কৰিব পাৰোঁ এইটো 3 বছৰৰ ভিতৰত দিছে। এইখিনিত 5,000 কোটি টকাৰ মূলত কি কি কাম কৰিব? আমি কিছুমান ডেভেলপমেণ্টৰ তৃতীয় খণ্ডটো যিটো যিখিনি দিছে যিখিনি দিছোঁ ধৰক আমাৰ অসমৰ বিভিন্ন স্কিমছ, এই অসমৰ বিভিন্ন স্কিম যিবিলাক এক্ট ইষ্ট পলিচি, স্কিল ডেভেলপমেণ্ট, বায়'ফুৱেল ছেক্টৰ, স্পৰ্টছত দিছোঁ, টুৰিজিমত দিছোঁ, এডুকেশ্যনত, ৰেলৱে, ফুড এণ্ড চইল এৰ'চন, ইণ্ডাষ্ট্ৰী এইবিলাকত। কিন্তু এতিয়া ঘটনাটো প্ৰশ্ন উঠিছে যে নুমলীগড় শোধনাগাৰত এনেও 4,000 কোটি টকা এক্সপানশ্যন প্ৰজেক্ট চলি আছে বায়'ফুৱেলত, সেইটো তাৰে পইচা এটা আপোনালোকৰ ইয়াত যদি দেখুৱাই দিয়ে আমি নতুনকৈ একো নাপাম। কিন্তু সেইটো সুকীয়া হ'ব, ইয়াতে ধৰক আমি যিটো ইয়াতে দিছোঁ যে এই কালচাৰেল চেণ্টাৰ বা এথনিক হেৰি দিছোঁ, মিউজিয়াম দিছোঁ, সেইবিলাক হ'লগৈ এইবিলাকৰ ভিতৰত। মই চুক্তিখন ভাল হ'ব বুলিয়ে ভাবি আছিলোঁ। মোৰ সন্দেহ যেতিয়া হ'ল, প্ৰথম যেতিয়া সন্দেহ হ'ল মোৰ, মই যেতিয়া শুনিলোঁ যে IIM গুৱাহাটীত হ'ব, কাৰণ মই ব্যক্তিগতভাৱে IIMখন কথা মানে অসম চুক্তিতে IIMখন গুৱাহাটীত অসমত হ'বলগীয়া আছিল, তেতিয়া শ্বিলঙলৈ গুচি গ'লোঁ IIMখন, আমি IIDখন পালোঁ। গতিকে IIM এখন আমি তেতিয়াই পাবলগীয়া আছিল 1985 চনৰ চুক্তি অনুসৰি। আমি সেই সময়ত IIM নাপালোঁ। 2022 চনত অসমৰ বাবে IIMখন চেংচন কৰা হ'ল। 2023 চনত IIMৰ কাৰণে উত্তৰ গুৱাহাটীত জালুকবাৰী সমষ্টিত কামৰূপ জিলাৰ মাটি আবণ্টন কৰা হ'ল আৰু মাটি ইতিমধ্যে চৰকাৰে চমজি ল'লে। গতিকে IIMৰ ইতিমধ্যেই বাকী ধৰণৰ টেকনিকেল ফাইলৰ সকলো কাম হৈ গ'ল। এতিয়া যদি আপোনালোকে চুক্তি কৰি কয় যে আমিহে IIMখন আনিছোঁ বা আপোনালোকৰ চুক্তিখনত IIM অন্তৰ্ভুক্ত হ'লে, মোৰ তেনেকৈ IISER খন ISR খন সেইখনো আগতেই চেংচন হৈ থকা প্ৰজেক্ট। মোৰ সন্দেহটো হ'ল IIMৰ নাম শুনা মাত্ৰকে যে আপোনালোকক আচলতে পুৰণা কিছুমান পেকেজকে একেলগে এটা ফাইলত বনাই 18 পেজৰ ভিতৰত লিখি দিলে আৰু আপোনালোকে চুক্তি বুলি ভাবিছে নেকি? এই সন্দেহটো আপোনাৰ, আপুনি যদি ভাবিছে যে আপোনালোকৰ বিষয়টো শুদ্ধ তেনে ঠিকে আছে, কিন্তু মই আপোনাক কৈছোঁ যে আপোনালোকে এই খবৰবোৰ কৰি ৰাখিছিল নে যে হ'বলগীয়া প্ৰজেক্টখিনিকে লৈ দিছে? কাৰণ কিছুমান কথা চাওক, এতিয়া আমি জানোৱেই যে আমি কিছুমান কথা জানোৱেই আগৰ পৰাই জানো, যেনে টিয়কত এখন ইউনিভাৰ্চিটি হ'ব, মহিলা বিশ্ববিদ্যালয়খন টিয়কৰ এটা কেম্পাছত হ'ব, সিমানেই নহয় তাত আৰু এখন ইণ্ডিয়ান ছায়েন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটি এখনো হ'ব, তাত আনকি এনেকুৱা এটা হ'ব যে মহিলা শিক্ষাৰ বাবে আন এটা প্ৰতিষ্ঠান হ'ব, 3টা ডাঙৰ প্ৰতিষ্ঠান তাত হ'বই, ইতিমধ্যে চেংচন হ'ল, লেণ্ড এলটমেণ্ট হ'ল, বাজেট চেংচন হৈ আছে, টকাবোৰ পঠালেই হয়, এতিয়া কোনোবা বাজেটত চৰকাৰে পইচা পঠায় তেতিয়া হ'ব। সেইবোৰ যদি আকৌ আপোনালোকৰ স্কিমত আহে আমাৰ কামত নাহিব, আমি বিচাৰিছিলোঁ অলপ নাই। আমি কিন্তু এতিয়া এই যিকেইটা স্কিম আমাৰ ইয়াত দিয়া হৈছে এই স্কিমখিনি কিন্তু চৰকাৰৰ পৰা অনুমোদন হোৱা নাই, গ্ৰান্টটো হোৱা নাই, সেইখিনি
সেয়ে যিখিনি এতিয়া অসম সরকারে এখিনি বা বিশেষকৈ মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় এইখিনি পরামর্শ আগবাইছে যে এইকেইটা ইনস্টিটিউট যদি ইয়াতে হয় এগৰ হেকে তাৰ কাৰণে কোনো স্যাংশন হোৱা নাই কোনো অনুমোদনো হোৱা নাই নোহোৱা কাৰণে তেওঁ সরকারের তরফের পর আমাক পরামর্শ দিছে আর আমার যিখিনি আমি বিভিন্ন ব্যক্তি লগ করেছিল আলোচনা করার ফলত কৈছে যে এই এই বিষয়কিটা এইকিটা ইনস্টিটিউটকিটা যদি ধরা হয় কারণে ভালো এই স্যাংশন হওয়া নাই মানে ইমান ইমান তো আর মানে দুর্বল যুক্তি দিয়ে এ চ্যানেলের স্টুডিওত আপনার সাক্ষাৎকার কথা তো নকো উত্তরঘাটির মাটি ইতিমধ্যে মার্ক করে স্যাংশন করে ফাইল মুভমেন্ট হয়ে গেছে মানে অন রেকর্ড কইছো আপনার না এইটো কিন্তু তেওঁলোকে আমাক কোৱা নাই কিন্তু যে হৈছে বুলি কাৰণ এইটো তেওঁলোকে আইএমখন স্থাপন কৰা মই ইমানলৈকে কওঁ যে আইএমখন জালুকবাৰী সমষ্টিত হ'ব না এতিয়া এটা কথা হ'ল কি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে দিছে আমাক আইআইএমটো আৰু আইআই এছিয়াখন এই দুটা বাকী ধৰি লওক এডুকেশ্যন পাৰ্কৰ ইউনিভাৰ্চিটি চুকাফা এইবিলাক বাৰু আমি দিছো কিন্তু আইএমখন জালুকবাৰীত হ'ব বা কামৰূপ না সেইটো ক'ত হ'ব সেইটো কথা হ'ব কোৱা নাই আন এটা বিষয় গুৰুত্বপূৰ্ণ হ'ব যে আপোনালোকৰ যিসকল শ্বহীদ নিৰ্যাতিত লোক আপনাদের যখন সদস্য আপনাদের লোককে ধরে এই লোকসকলের যথেষ্ট ত্যাগ আছে আপনাদের চুক্তি ভাল হোক বেয়া হোক কি আহিছে নাহিছে সেটার বার আমি বিতর্কলে নথাও বা বাধ্যতা পিছর কথা কিন্তু প্রথম কথা হল যে আপনাদের ভাল পায় ভাল পায় কারণে আমি যেটা ত্যাগ করবা নাই গুহীত থাকি গুহীর একটা কমফর্ট জোনের পর ড্রয়িং রুমের ডর ডর কথা কবলে দেশের কথা বিপ্লবের কথা কবলে নিশ্চয় ভাল ইয়ারপর আনি পেলায় দেশ বিপ্লবের প্রশ্ন আপনার আপনার সদস্য সকল আনি দশটা নাম কথা সুদিবলেও বড় ভাল কিন্তু যদি আপনাদের ত্যাগ করেছে যে ১৮টা বছর আপনি জেলতেই আছে জীবনের যদি ১৮টা বছর যৌবনকালের জেলতেই আছে তেনহলে আপনি জীবনটার আসল সময়খিনিয়ে উপভোগ করবা নাই কেবলমাত্র আপনিই নয় তেনকা অজস্র মানুষ আছে মৃত্যু হয়েছে মরিছে কারবার ঘরের একমাত্র লড়াটো মরিছে এই এই লোকসকলের বাবে আপনাদের কি কি আনিলে সক প্রথমে যখন শহীদ সকল আছে শহীদের ক্ষেত্র আমি যথেষ্টখিনি এইখিনি করছো কিন্তু কথাটো হল কি এতিয়া চুক্তি ইতিমধ্যে ধৰি লওক বড়ো লগতো চুক্তি হল কার্বি লগতো হল ডিমাসা লগতো হল গতিকে ডিমাসা সকলৰ বা কার্বি সকল বা বড়ো সকলৰ যে সকল শহীদ হৈছে তেওঁলোকৰো শহীদ হৈছিল সেই শহীদসকলক কিন্তু এককালীন কোনো সাহায্য দিয়া নাই তেওঁলোকে সেই বিষয়টো উত্থাপনে কৰা নাই নে কি আমি নাজানো কিন্তু এই বিষয়টো আমি মানে উল্লেখ কৰিছো আর উল্লেখ করা যদিও এই চুক্তির এই কথা উল্লেখ করব নোৱাৰে উল্লেখ করব নোৱাৰে কেলেই কারণ আমি সশস্ত্র সংগ্রাম করছো সশস্ত্র সংগ্রামখিনি তেওঁলোকে উল্লেখ করে পেলে স্বীকৃতি তেওঁলোকে দিবলে নিবিচাৰে কিন্তু তথাপিও আমি তেওঁলোকৰ মাননীয় মুখ্যমন্ত্রী ডাঙৰক মানে অনুরোধ করছো যে চুক্তি পরবর্তীত যাতে যিসকল শহীদ পরিয়াল আছে শহীদসকলক শহীদসকলৰ পৰিয়ালসমূহক যাতে অকণমান সকাহ দিয়ে তাৰ কাৰণে ব্যৱস্থা কৰিবৰ কাৰণে তেখেতক অনুৰোধ মানে লিখিতভাৱে নাই কথাটো এইটো অকণমান মানে এইটো ডিস্ক্ৰিমিনেশ্যন হ'ব পাৰে সেই তেনেকুৱা এটা ভাৱ এটা মানে আহি পৰিছে এইটো আলোচনাত আহিছে আলোচনাত আহিছে কথাটো সেই কথাটো এই মানে চৰকাৰেতো আৰু অকল এপাক একপক্ষভাৱে ক'ব নোৱাৰে সামগ্ৰিকভাৱে কথাটো ক'ব লাগিব চিন্তা কৰিব লাগিব সব জনগোষ্ঠীৰ কথাই চিন্তা কৰিব লাগিব সেইকাৰণে গোটেইটো অকণমান টেকনিকেলি অসুবিধা থকা কাৰণে অকণমান কৌশলগত অৱলম্বন কৰা হৈছে ইয়াৰ পিছতে আমি যিসকল শহীদ পৰিয়াল আছে শহীদ পৰিয়ালৰ শহীদৰ সন্তানক আমাক অন্তত বা আমাৰ যিসকল সদস্য আছে সদস্যৰ যদি কোনোবা সন্তান আছে সেইসকলক মানে চাকৰিৰ পুনৰ বাহাল চাকৰি নিযুক্তিৰ ক্ষেত্ৰত আত্মসংস্থাপনৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰাৰ এটা তেওঁলোকে মৌখিক প্ৰতিশ্ৰুতি দিছে তাৰপিছতে যিসকল নিৰ্দিষ্ট হৈ আছে নিৰ্দিষ্টসকলৰ ক্ষেত্ৰতো চৰকাৰে এককালীন সাহায্য হিচাপে ১০,০০,০০০ টকা তেওঁলোকৰ আঠটা পৰিয়াল আছে আঠটা পৰিয়ালৰ তেওঁলোকৰ পৰিয়াল পৰিবাৰ বা তেওঁলোকৰ সন্তান যদি যোগ্য হৈছে তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা চৰকাৰে কৰিম বুলি তেওঁলোকে আমাক মৌখিকভাৱে প্ৰতিশ্ৰুতি দিছে আৰু আমাৰ বিশ্বাস আছে এইটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে কৈছে যে এই পৰিয়ালকেইটাৰ লগত যদি মই অকণমান সহায় কৰিব পাৰোঁ তেতিয়াহ'লে মই নিজে উপকৃত মানে আনন্দিত হ'ম এই কথাটো কৈ পেলাই তেখেতে মানে সহায় কৰিব এইটো আমাৰ তেখেতৰ ওপৰত বিশ্বাস এটা আছে আৰু যিটো নিৰ্যাতিত কথাটো সেই সময়ত ধৰক অসমৰ মানে ধরো 80% খিলঞ্জীয়া মানুষের ভিতরে সম্মুখীন হয়েছে গাঁৱৰ ভিতরে প্রায় সকলো মানুষে হয়েছে গতিকে নির্যাতিত সকলের তালিকা বনাবলৈ যোৱাটো সেইটো এটা মানে খুব অসুবিধাজনক হব কারোবার নাম বাদ পৰি যাব কারবার কাকে দিম কাক ধরিম এনেকুৱা এটা অবস্থা হব কারণে আমি নির্যাতিত সকলের ক্ষেত্রত আমি মানে তেনেকৈ মানে তালিকা বনোৱা নাই কিন্তু যিসকল পঙ্গু হয়েছে যিসকল পঙ্গু হয়ে গেছে বহুত পাবলিকে মানে জনসাধারণে হোক বা আমার সদস্যই হোক যে সকলে পঙ্গু হয়ে গেছে
যিসকলে কি হ'ব এইটো বলাৎকাৰ হৈছে যিসকলে মানে তেওঁলোকৰ সতীত্ব হেৰুৱাইছে সেইসকলৰ আমি তালিকা বনাইছোঁ আৰু সেইসকলৰ যাতে উপযুক্তভাৱে কি সন্মান প্ৰদৰ্শন কৰে তাৰ বাবে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ আৰু তাৰ তালিকাসমূহ আমি ইতিমধ্যে প্ৰস্তুত কৰি থকা হৈছে সেই তালিকাসমূহ আমি আমি তেওঁলোকৰ চৰকাৰৰ ওচৰত আমি দাখিল কৰিম কিন্তু তিনিওটা কথা চুক্তিত লিখিত হিচাপে নাই মানে বিশেষকৈ নিৰ্দিষ্ট কথাটো লিখিতভাৱে আছে আৰু আৰু এই যিসকল আমাৰ সদস্যৰ মাটি বাৰী নাই তেওঁলোকক ভেটি মাটি দিব এইখিনি আৰু য'ত এতিয়া ধৰি লওক আমাৰ যিখিনি নটা ডেজিগনেটেড কেম্প আছে এই নটা ডেজিগনেটেড কেম্পত যদি চৰকাৰী মাটি হয় সেই মাটি তেতিয়াহ'লে আমাৰ সদস্যসকলক মানে চৰকাৰী যিটো মানে নিয়ম অনুযায়ী সেই অনুযায়ী এলটমেণ্ট দিব আৰু তেওঁলোকে এটাও কথা কৈছে যে ভি জি আৰ পি জি আৰ এইবিলাকত যিহেতু চিলিং এক্টৰ মাটিত তেওঁলোকে যিহেতু আবণ্টন দিব নোৱাৰে সেইবিলাক মাটিও আপোনালোকে ব্যৱহাৰ কৰি থাকিব এই কথাটো তেওঁলোকে মৌখিকভাৱে কৈছে যদিও তেওঁলোকে কৈছে যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে এইটো এইকেইটা আমি যিহেতু এলটমেণ্ট দিব নোৱাৰোঁ পি জি আৰ ভি জি আৰ আৰু চিলিং এক্টৰ মাটি গতিকে সেইখিনি আপোনালোকে ব্যৱহাৰ কৰি থাকিব পাৰিব আৰু আমাৰ হাতত ইমান ডাঙৰ ডাঙৰ কথাবোৰ মৌখিকভাৱে ক'লে চুক্তিখন মৌখিক হোৱাই ভাল আছিল দেখোন নহয় এইখিনি কথাটো বিশ্বাসটো ৰাখিব লাগিব ভি জি আৰ পি জি আৰ মাটিটো চুপ্ৰিম কোৰ্টৰ ৰায় আছে চুপ্ৰিম কোৰ্টৰ ৰায় অনুযায়ী কোনোৱে আবণ্টন দিব নোৱাৰে মই আপোনাক দেধাৰ উদাহৰণ দিব পাৰোঁ য'ত ভি জি আৰ পি জি আৰ মাটি ডিৰিজাৰ্ভ কৰিছে আইন অনুসৰি আপুনি যদি ভি জি আৰ পি জি আৰ ডিৰিজাৰ্ভ কৰে তেতিয়া সংখ্যক মাটি আপুনি ৰিজাৰ্ভ কৰি দিব লাগে এই কথাটো চুপ্ৰিম কোৰ্টৰ ৰায়ৰ আগে চুপ্ৰিম কোৰ্টে যেতিয়া ৰায়টো দিলে ৰায়ৰ আগে অনেক ভি জি আৰ পি জি আৰ মাটি যেতিয়া হস্তান্তৰ ডি ৰিজাৰ্ভ কৰিবলৈ হস্তান্তৰ কৰিছে আমাৰ গাঁওবিলাকতো আছে ভি জি আৰ পি জি আৰ মাটিক মানে এইবিলাক ক্ষুদ্ৰ চাহ খেতিয়কসকলক আবণ্টন দিছে সেইটো সময়ত চুপ্ৰিম কোৰ্টৰ ৰায়ৰ পিছত সেইটো কিন্তু বন্ধ হৈ গৈছে ইয়াৰ পিছতে আমাৰ যথেষ্টখিনি আমাৰ হাতত বিশেষকৈ কি কি হ'ব মাটি আছে যিখিনি মাটি আমি খেতি বাতি কৰি আছোঁ ধৰক এতিয়া মানে জৰীপবিহীন যিখিনি মাটি আছে সেইখিনি আমাৰ হাতত আছে যথেষ্টখিনি আছে মাটি আমাৰ হাততে ময়ো খেতি কৰিছোঁ প্ৰায় 300 বিঘামানত ডিব্ৰু ফৰেষ্ট হিচাপৰ কাষত গতিকে এনেকৈ কাকপথাৰ অঞ্চলত শদিয়া অঞ্চলত আমাৰ ল'ৰাবিলাকে খেতি বাতি কৰি আছে সেই মাটিবিলাকো তেওঁ কৈছে যে আমি ইতিমধ্যেই যিখিনি মাটি তেনেকৈ আছে জৰীপ হোৱা নাই সেইখিনি জৰীপ কৰি পেলাই আমি জৰীপ মানে হেৰিয়ৰ কৰিবৰ কাৰণে আমি ব্যৱস্থা কৰি আছোঁ আৰু সেইখিনি আমি আবণ্টন দি দিম আপোনালোকৰ সংগঠন কিমান তাৰিখে ভংগ কৰা হ'ব নাই এতিয়ালৈকে আমি কোনো এটা সিদ্ধান্ত গ্ৰহণ কৰা নাই মানে আমি এখন ফৰ্মেলি আমি এখন পত্ৰ লিখিম অসম চৰকাৰলৈ পত্ৰখনৰ ওপৰত ভিত্তি কৰি পেলাই তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব আৰু অস্ত্ৰ শস্ত্ৰ আপোনালোকৰ এতিয়া আপোনালোকৰ যিবোৰ লকাৰত আছে দুটা চাবি কৰি সেইখিনি সেই তেতিয়াই চমজাই দিম পুলিচৰ হাততে আছে আছে আপোনালোকৰ হাতত এটা চাবি পুলিচৰ হাতত এটা চাবি তেনেধৰণে ডাবল লকত আছে চমজাই দিব সেইখিনি আৰু তাৰপিছত আপোনালোক আৰু আলফা নহয় আৰু স্বাভাৱিক জীৱনলৈ ঘূৰি যাব অনুপ চেতিয়া এজন অসমৰ নাগৰিক হয় আৰু অসমৰ নাগৰিক হিচাপে যেনেকে কৰিব পাৰে তেনেধৰণে আপোনালোকে স্বাভাৱিক জীৱন সকলো সদস্যই কৰিব মই আৰু এইটো কাৰণে আমি এতিয়া হয়তো যিখিনি সদস্য আছে তেওঁলোকক কেনেকৈ পুনৰ সংস্থাপন কৰিব পৰা যায় সেই ব্যৱস্থাটো আমি চিন্তা কৰিছোঁ চৰকাৰে এটা কথা কৈছে যদি চাকৰি কৰাৰ বয়স থাকে তেওঁ যদি উপযুক্ত বয়স থাকে আৰু কোনো ক্ষেত্ৰত যদি তেওঁ উপযুক্ত হয় তেওঁলোকক অগ্ৰাধিকাৰ ভিত্তিত চাকৰিৰ ব্যৱস্থা কৰা হ'ব এই কথা আমাৰ মানে আমাৰ চৰকাৰখনে কথাটো কোৱা আৰু কৰাৰ মাজত এটা বিৰাট ডাঙৰ ৰেখা আছে মই নাজানো আপুনি চৰকাৰক যিমানখিনি বিশ্বাস কৰিছে হয়তো আপুনি 18 বছৰমান কাৰাগাৰতে থাকিল কাৰণে আপুনি হয়তো ছবিখন খুব স্পষ্টকৈ ধৰা নাই নেকি মোৰ এটা তেনেকুৱাও সন্দেহ হৈছে যেনেকৈ এটা সময়ত আপোনালোকৰ প্ৰাক্তন উগ্ৰপন্থী সদস্যসকলক চৰকাৰে ক'লে যে আমি তোমালোকক চাকৰি দিম কিন্তু এতিয়া তোমালোকক এটা অস্থায়ী চাকৰি দিছোঁ এছ পি অ'জ স্পেচিয়েল পুলিচ অফিচাৰ তোমালোক ডিমা হাছাও যোৱা আৰু ডিমা হাছাত উগ্ৰপন্থী নিয়ন্ত্ৰণ কৰা তেওঁলোকে যুঁজি বাগৰি ডিমা হাছাত গৈ অভিযান চলালে আৰু এবছৰ এবছৰকৈ কণ্টেক্ট ৰিনিউৱেলৰ পিছত তেওঁলোকক আৰু চাকৰিটো নিদিলে তেওঁলোকক স্থায়ী কৰিম বুলিয়ে কৈছিলে তেওঁলোকো বিভিন্ন সংগঠনৰ কেৱল মাত্ৰ আপোনালোকৰ নহয় আপোনালোকৰ সংগঠনৰ সদস্য এনেকুৱা অজস্ৰবাৰ অসমৰ ইতিহাসত এই ঘটনা ঘটি গৈছে যে চৰকাৰে কৈছে আৰু কামটো হোৱা নাই আৰু আমাৰ অসমৰ ক্ষেত্ৰততো বাৰে বাৰে হৈছে আমাৰ আচলতে যিমান আমি চুক্তি কৰিছোঁ যিমান আমাৰ দাবী ডুবা হৈছে আমি ইমানখিনি পোৱা নাই আমি বিচাৰিছিলোঁ যে এই বিষয়টো অধিকভাৱে অন্তৰ্ভুক্ত হৈ থাকক নাই এতিয়া এটা কথা চাওক আমাৰ সৰহখিনি ল'ৰা চাকৰি কৰাৰ বয়স নাই চল্লিশৰ ওপৰ উৰ্ধ হৈ গৈছে আপোনালোকৰ ল'ৰা ছোৱালীয়েহে চাকৰি পাব এতিয়া এটা কথা হৈছে কি আমি এতিয়া ধৰক
সরকারক আমি একেবারে মানে নিরাশ করেছে বলে আমি নাভাবো, কারণ সরকারখানে এই যা বিজেপি সরকারখানেও আমার ধরক আমি একটা ছাগলী ফার্ম বা গাহরি ফার্ম করব কারণে আমি অগ্রসর করেছিল, আমি প্রজেক্ট দিছো, তেওঁলোকে তো এলাউ করেছে আমাক দিছে, সেইটোতো ভারতের নাগরিক হিসেবে আপনার প্রাপ্য। গতি এটা আলফা সম্পাদক আছিল বলে আর সরকারে কাইলে এটা আপনি উলাই আসার পিছন আপনার নিদো বলে তো না না, এটা একটা কথা হয়েছে কি নয়, আমি এটা মহিলা আমার যে বয়স নাই, আমার সদস্য সকলের বয়স নাই, বয়স নথকা কারণে অন্তত যদি আপনাকে উচিত বিবেচনা করেছে না না, আমি একটা কথা কইছো যে এই 5,000 কোটি টাকা যেটু আমার মানে সংস্থাপনের কারণে ব্যবস্থা তাতে থাকিব, গতি সেইখিনি অন্তত আমি আমার সদস্য সকলক কইছো, কারণ প্রায়বিলাক সদস্যের বয়স নাই, গতি কি করে পেলে ভবিষ্যৎ জীবনত নিজকে আত্মসংস্থাপন জীবনের একাল অসমক ভাল পায়, এটা কথা হয়েছে সব আমি ব্যবসায় করবলে গেলে মানুষ এই আলফা কিটা আহি পিনি ব্যবসায় করবলে কেছে মানুষের এটা একটা ভুল ধারণা, নাহলে আমি কি করে খাম, তো কাম করে খাব লাগবে, সেটা অধিকার, কাম করে খাব লাগবে, কিবা এটা তো করে খাব লাগবে, যদি আমি কইবলে গলে মানে মানে সমালোচনা করে যে এই আমুকে আমুকটো কইছে তামুকে তামুকটো কইছে, আগে ধরক আমি তো কোনো সিন্ডিকেট কইবলে যোৱা নাই, আজি অসমত বাদে মানে নাগাল্যান্ডতে হোক আপনি সব নাগাল্যান্ডের সব সংগঠনে তেওঁলোকে ট্যাক্স কালেক্ট করে কালেক্ট, আমি তো ট্যাক্স কালেক্ট করা নাই, আমি সরকারে যিকি টাকা দিছে সেই টাকাতে সন্তুষ্ট হয়ে থাকবলগীয়া হয়েছে, কিন্তু কথা হল আমি যদি নাগাল্যান্ডের নিচিনাকে ট্যাক্স তুলিলোহেতেন তাহলে তো আপনাদের আমার সমালোচনা করে পেলে থকা হকা করলেহেতেন যে সিন্ডিকেট করে, আমি আমি তো সিন্ডিকেটও করা নাই, আমার কোনো সদস্য সিন্ডিকেট নাই, দুই এজন বিপদগামী সদস্য বাহিরে কোবা দুই একটা ঘটনা না না, আমার আলোচনা পক্ষত থাকা কোনো সিন্ডিকেট করাকে নাই, সিন্ডিকেটের অভিযোগ অহা নাই, কোনো আমি সিন্ডিকেট করাকে নাই, কোনোবাই যদি গেছে কোনোবাই যদি করেছে খুব সৌ হওয়া কাম করেছে, কোনোবাই ধর উবের এখন লো পেলায় চলাইছে, কোনোবাই কোবা রেস্টুরেন্ট রেস্টুরেন্ট এখন খুলিছে, কোনোবাই কোবাত এই সাপ সাপ তা বিক্রি করেছে, এনেকা করে মই বহুতকে চিনি ব্যক্তিগতভাবে আলফার যথেষ্ট সংখ্যক সদস্যক মই চিনি পাও, হয় আপনার আলোচনা বন্ধু চিনি পাও, মোর তেওঁলোকৰ লগত যোগাযোগ আছে, মই গলে মাত দিও, তেওঁলোক কেতিয়াবা বাটে পথে কোবাত মই থাকিলে মাত এটা দি যায়, গতিকে মই জানো তেওঁলোকে বহুত কষ্টৰ জীবন কটাইছে, সাধারণ সদস্যসকলে খুব সততাৰে কোবাত গৈ ব্রহ্মপুত্র চাপৰি এটা ওলাইছে, পিঁয়াজ অলপকে খেতি কৰিছে, ৰঙালাও খেতি কৰিছে, এইবোৰ বেপাৰ বাণিজ্য কৰি তেওঁলোকে কষ্টৰে সন্মানেৰে জীয়াই থকাৰ পথ লৈ আছে, আৰু সেই কামটো কৰোঁতে তেওঁলোকক আলফাই গৈ ব্যৱসায় কৰিছে বুলি কোৱাটো উচিত নহয়, আমি আন বহুতে যদি ইয়াত ব্যৱসায় কৰি ব্যৱসায় বাণিজ্য দখল কৰি ল'লে তেতিয়া আমি চকুমুদা কুলি হৈ থাকিলোঁ, আজি অনুপস্থিতিয়ে আহি ব্যৱসায় এটা কৰি ল'লে আমি ক'ম যে অঁ আলফা হ'ল ব্যৱসায় কৰিলে, সেইটো উচিত নহয়, কাৰণ সকলোৰে অসমত আমাৰ দেশৰ আইন অনুসৰি কাম কৰি খোৱাৰ অধিকাৰ আছে, আৰু এই সমগ্ৰ বিষয়টোক লৈ মই চৰ্চা কৰিম, মোৰ আৰু কেইটামান প্ৰশ্ন আছে চুক্তিখনক লৈ, মোৰ প্ৰশ্নই ঠিক নহয়, আজিৰ প্ৰশ্নখিনি বেছিভাগেই মই অসমৰ জনতাৰ বিভিন্নজনে বিভিন্ন সময়ত জানিব বিচৰা কথা, সেইখিনি প্ৰশ্নই মই সুধিছোঁ, চৰ্চা অব্যাহত থাকিব, এটা চমু বিৰতি পিছত পয়সা নলো বলে নোলাকে থাকিল, এতিয়া যদি ভাবে যে নৈতিক কারণত যে আমার সভাপতি মহোদয় সাধারণ সম্পাদক মহোদয় চুক্তি স্বাক্ষর করেছে, এতিয়া মই তেওঁলোকৰ লগত থাকিম, তেওঁক আপোনালোকে আদরণি জানাব না, এতিয়া এটা কথা ঠিক যে ইয়াতে যে সবেই যে আত্ম অনেকেই টকা পোৱা নাই, মানে 1998-2001 চনৰ ভিতৰত যিসকলে আত্মসমর্পণ কৰিছিল আত্মসমর্পণ কৰিছিল, কিন্তু অনেকেই ইচ্ছা করে পেলায় কৰিছিল, বহুত এইখানে পরিস্থিতি বাধ্যত পড়ে পেলায় কৰিছিল, এনেকুৱা এটা পরিস্থিতির সৃষ্টি হয়ে গেছে, আমার লগত যোগাযোগ করব নোৱাৰা হৈছে, উপায়হীন হয়ে পড়ছে, এই পেলায় গুপ্তঘাতকে হত্যা করেছে, গতি এই অবস্থা যখন আত্মসমর্পণ পরিস্থিতির মানে পড়ি পেলায় কৰিছিল সেই সকলের কথা কিন্তু সুকিয়া, গতি আত্মসমর্পণ করা যে সকলে একই সেই কথাটা মানে কেতিয়াও মানে লাগিব, গতি এতিয়া যখন একেবারে অর্থনৈতিক অবস্থা বেয়া, যিসকলে মানে দুবেলা দুহাজি খাবলৈ ভাত নাই, গতিকে আজি নিজৰ সন্তানে মোৰ সেইদিনা এতিয়া এই নাওবৈচাৰ পৰা এগৰাকী ছোৱালীয়ে মই গৈছোঁ আমাৰ প্ৰাক্তন এজন সতীৰ্থ, প্ৰাক্তন সতীৰ্থজনক পুলিচে মাৰি মাৰি আৰ্মীয়ে মাৰি পেলাই সি পংগু হৈ গ'ল, পংগু হৈ পেলাই বিচনাত পৰি আছে, বিচনাত পৰি আছে, সি উঠিব নোৱাৰে, তাৰ ছোৱালীজনীয়ে এবাৰ মাছাজ কৰিছে, তাই কৈছে মোলে চিঠি মানে মোক টেলিফোন মানে মেছেজ পঠিয়াইছে, মেছেজ পঠিয়াইছে কৈছে বৰ্তা মোক ছাৰ বুলিয়ে লিখিছে, মই ছাৰ বুলি লিখিছোঁ যে মোক কৈছোঁ যে মোক ছাৰ বুলি নিলিখিবা তুমি বৰ্তা বুলি লিখিবা, তাৰপিছত তাই লিখিছে বৰ্তা যে মই মানে টিউশ্যন কৰি কৰি পঢ়ি পেলাই মই মাষ্টাৰ্ছ ডিগ্ৰী লৈছোঁ, মই দেউতাৰ পৰা মই অকণমান সহায় পোৱা নাই, মোৰ আৰু পঢ়াৰ ইচ্ছা আছিল বাৰু কিবা এটা কৰাৰ ইচ্ছা আছিল মই কৰিব পৰা নাই, দেউতাই মোক আলফা কৰিবলৈ গৈ পেলাই মোৰ দেউতা পংগু হৈ গৈ পেলাই মই বিচনাত পৰি পেলাই মই টিউশ্যন কৰি পেলাই পঢ়িছোঁ আৰু মই ঘৰখনো চলাইছোঁ,
গতিকে এই ছোৱালীজনীক মই কৈছোঁ মা তুমি এটা কাম কৰা মই সেই তালিকা এখন যে অসম চৰকাৰ কালিও আমি তালিকা এখন বনাই আছোঁ বনাই পেলাই মই কালি আমাৰ এখন মিটিং আছিল মই মিটিং কৈছোঁ যে এইখিনিকো আমি অন্তৰ্ভুক্ত কৰিব লাগিব কাৰণ এই সন্তানসকলৰ তেওঁলোকৰতো দুখ নাই দুখ নাই তেওঁলোকৰ কোনো দুখ নাই তেওঁলোকৰ কোনো দুখ নাই গতিকে এইখিনিক যদি আমি সহায় কৰিব পাৰোঁ তেতিয়াহ'লে আমি অন্তত আনন্দিত হ'ম এনেকুৱা কিছু লোকো আছে যি আপোনালোকৰ সদস্য আছিল পুলিচৰ হাতত ধৰা পৰিল তেওঁলোকে কিন্তু আত্মসমৰ্পণ নকৰিলে সংগঠনলৈ উভতি নগ'ল হয় তেনেকুৱাও আছে তেওঁলোকে সহায় ওলোৱা নাই তেওঁলোকো বৰ কষ্টৰ মস্ত আছে তেওঁলোকৰ পৰিয়াল পৰিজন ল'ৰা ছোৱালীয়েও কিন্তু বহুত ত্যাগ কৰিছে আপোনালোকৰ পথটো ভুল হওক শুদ্ধ হওক সেইবোৰ কথা আমি পাতিব নিবিচাৰোঁ আমি কৈছোঁ যে তেওঁলোকেও আপোনালোকেও অসমক ভাল পাইছিল অসমক ভাল পাই গৈছিল গৈ আপোনালোকে কিবা এটা ঘটনা হ'ল কোনোবা সংগঠনৰ পৰা ওলাই আহিল নাহিল কিন্তু তেওঁলোকৰ কথাও আপোনালোকে এতিয়া ভাবিছে নাই নিশ্চয় ভাবিছোঁ সেইটো আমি ভাবিছোঁ অলপ চিন্তা কৰিছোঁ কেনেকৈ কি কৰিব পৰা যায় কাৰণ এতিয়া এটা কথা হ'ল কি এইটো যিহেতু চুক্তিত লিপিবদ্ধ নহয় আপুনি কোৱা নিচিনাকৈ এইটো হ'লগৈ কি অসম চৰকাৰৰ মানে এইটো সহায়ৰ ওপৰত নিৰ্ভৰ কৰিব আৰু এইটো এটা কথা আমি এখন টেবুলত মানে অসম চৰকাৰৰ প্ৰতিনিধি ভাৰত চৰকাৰৰ প্ৰতিনিধি কিছুদিন পূৰ্বে মানে নতুন দিল্লীত আলোচনা হৈছিল তেতিয়া কিন্তু অসম চৰকাৰৰ যিজন প্ৰতিনিধি তেওঁ স্পষ্টভাৱে কৈছে যে আপোনালোকৰ যি তালিকা আছে সেইখিনি দিব সেইখিনি আমি অন্তত বিভিন্ন সময়ত বিভিন্ন বিভাগত পুলিচতে হওক বা বিভিন্ন ঠাইত আমি সোমোৱাবলৈ যত্ন কৰিম এই কথাটো তেখেতে তাৰমানে এইটো কথা স্পষ্ট যে এই মুহূৰ্তত আপোনালোকৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সদিচ্ছা বৰ দৰকাৰ হ'ব সদিচ্ছা দৰকাৰ হ'বই সাংঘাতিকভাৱে সদিচ্ছা লাগিব মুখ্যমন্ত্ৰী ডাঙৰীয়া যদি সদিচ্ছা নাথাকে তেতিয়াহ'লে কোনো কামেই নহ'ব নহ'ব আৰু চুক্তিখন হোৱাটো তেওঁ নিশ্চয় যথেষ্ট সদিচ্ছা আছে বা না তেখেতৰ আজি মই এটা কথা অকপতে স্বীকাৰ কৰিব লাগিব মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহানুভূতি যদি সহযোগিতা নাথাকিলেহেঁতেন তে আজি চুক্তিয়ে নহয় আজি কংগ্ৰেছে আমাক সমালোচনা কৰে যে এই চুক্তিখনত কি পালে কি নাপালে তেওঁলোকৰ দিনততো চুক্তি নকৰিলে আমাৰ লগত তেওঁলোকেতো এই ক্ষমতাত আছিল তেওঁলোকে আলোচনাটো বঢ়াই বঢ়াই গুচি গ'ল সেইটো সময়ত তেওঁলোকে যদি আগ্ৰহ মানে তেওঁলোকৰ যদি আমাৰ প্ৰতি মানে সহানুভূতি থাকিলেহেঁতেন বা অসমৰ কথা চিন্তা কৰিলেহেঁতেন অসমৰ মানে খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ কথা চিন্তা কৰিলেহেঁতেন তেতিয়া তেওঁলোকৰ দিনত চুক্তি হ'লহেঁতেন তেওঁলোকেতো চুক্তি নকৰিলে আজি যি বাৰু ভালে হওক বেয়া হওক বিজেপিক মই সমৰ্থন কৰোঁ নকৰোঁ সেইটো বেলেগ কথা কিন্তু তেওঁলোকেতো মানে আমাৰ লগত এখন চুক্তি কৰিলে এটা সমাধান দিলে সমাধান এটা দিলে আৰু নহ'লেও আপোনালোকৰ কেম্পে কেম্পে থকা ল'ৰাবোৰে এতিয়া এটা কথা নিশ্চিত হ'ল যে এতিয়াৰ পৰা আমি স্বাভাৱিক জীৱনলৈ যাব লাগিব সাধাৰণ ঘৰ সংসাৰ পৰিয়াল সমাজৰ লগত গৈ থাকিবগৈ লাগিব এটা বেলেগ জীৱনৰ কাৰণে আপোনালোকৰ এটা টাৰ্ণ এৰাউণ্ড হ'ল এতিয়াৰ পৰা নাই নাই এতিয়াৰ পৰা আৰু এটা সবচে ডাঙৰ কথা হ'ল আমাৰ অধিকাৰটো আমি সম্পূৰ্ণ পাইছোঁ আগে কিন্তু আমি চুক্তিৰ এখন হেৰি আছিলে নহয় আমাৰ চিজ ফায়াৰ এখন এগ্ৰিমেণ্ট আছিল এগ্ৰিমেণ্ট আছিলে এই এগ্ৰিমেণ্ট ক্লজ ছিক্সত আপোনাৰ এটা দফা লিখা আছিলে যে ৰাষ্ট্ৰৰ বিৰুদ্ধত আপুনি কোনো আন্দোলন কৰিব নোৱাৰিব ৰাজপথত যাব নোৱাৰিব কোনো মাত মাতিব নোৱাৰিব অস্ত্ৰ ধৰাটো বাদেই কথা অস্ত্ৰ ধৰিব নোৱাৰিব এই ক্লজ ছিক্স আপোনালোকে বান্ধি লৈছিল বান্ধি লৈছিলে গতিকে অন্তত সেই বান্ধোনৰ পৰা আজি আমি মুক্ত হৈছোঁ আপোনালোকে এতিয়া মই যেনেকৈ ভাৰতীয় নাগৰিক হিচাপে মোৰ যিখিনি অধিকাৰ আছে আপুনিও সমান অধিকাৰ সমান অধিকাৰ আছে সমানে ক'ব পাৰি ক'ব পাৰিব কা আন্দোলনৰ সময়ত মই তিনিবাৰ নটিচ খাইছোঁ কিয় আপুনি কা সম্পৰ্কত আপুনি বক্তব্য ৰাখিছে কিয় মই যেতিয়া গৰম গৰম বক্তৃতা দিওঁ তেতিয়া দেখিলোঁ যে আৰু মই আপোনাৰ কা আন্দোলনৰ সময়ত আপোনালোকে কোনোৱে নাজানে মোক খোৱাঙৰ কুটুহাত মিটিং পাতিবলৈ মানে মোক নিমন্ত্ৰণ কৰিলে তেতিয়া ক'লে যে অনুপ চেতিয়া আহে যদি ইয়াত মানে পাৰ্মিশ্যন দিয়া নহ'ব পাৰ্মিশ্যন দিয়া নাই তাৰপিছতে লাচিত বৰদলৈহেঁত কোনোবা কোনোবা গৈ পেলাই তাত কা আন্দোলনৰ মিটিং কৰিছে গতিকে এইখিনি কথাটো সেইটো সময়ত আমি কোৱা নাই কিন্তু কথাটো হ'লগে কি সেইখিনি যিটো অধিকাৰ এই অধিকাৰৰ পৰা আমি বঞ্চিত হৈ আছিলোঁ অন্ততে এটা গণতান্ত্ৰিক অধিকাৰখিনি সম্পূৰ্ণ উপভোগ কৰিব পাৰিম চুক্তিখনৰ বিষয়ে জানিবলগীয়া বহু কথা আছে সুধিবলগীয়া বহু কথা আছে অসমৰ মানুহৰ মাজত যথেষ্ট খুদনি আছে মোৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন মই সাজু কৰি ৰাখিছোঁ প্ৰশ্ন সুধি থাকিম কিন্তু এই মুহূৰ্তত এটা চমু বিৰতি ভিডিঅ'ৰ পিছত পুনৰ উভতি আহিছোঁ মোৰ সৈতে অনুপ চেতিয়া ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ পুনৰ এবাৰ আৰু আপোনাৰ বাবে মই আন এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ ডিচেম্বৰত আপোনালোকে চুক্তি কৰিছে 29 তাৰিখে ফেব্ৰুৱাৰীত নিৰ্বাচন ঘোষণা হ'ব মাৰ্চ এপ্ৰিলত নিৰ্বাচন হঠাৎ প্ৰধানমন্ত্ৰী ডাঙৰীয়াও ইমান আপোনালোকৰ প্ৰতি সহৃদয় হৈছে অমিত শ্বাহ ডাঙৰীয়াও সহৃদয় হৈছে হিমন্ত বিশ্ব শৰ্মাও সহৃদয় হৈছে তেওঁলোকে ইয়াক এটা ৰাজনৈতিক এটা ইলেকশ্যন গিমিক হিচাপে ব্যৱহাৰ কৰিব বিচাৰিছে নেকি এইটো কথা নহয় এইটো কথা ধৰি লওক যোৱা বছৰ ঠিক ধৰি লওক মে' জুন মানৰ পৰা এটা এটা গতিটো ত্বৰিত গতি পাইছে কিন্তু কথাটো হ'লগৈ কি আমি সেইটো সময়ৰ পৰা ঠিক মে' নহয় এপ্ৰিল মানৰ পৰা
যোৱা বছৰ এপ্ৰিল মানৰ পৰা এটা গতিটো অলপমান ত্বৰিত গতিত হৈছে। মধ্যস্থতাকাৰীৰ লগত আমি সপ্তাহে পোন্ধৰ দিনে আমি লগ কৰিছোঁ, কিছুমান বিষয় লৈ পেলাই আমি ডিমত আছিল, আমি গ্ৰহণ কৰিব পৰা নাছিলোঁ, এই বিষয়টোতে লাগি আছিল, ছেটেলমেণ্ট হৈছে, দফাই দফাই এইখিনি হৈছে। আমিতো ছেটেলমেণ্টটো ধৰি লওক কিবা কিবি এইবিলাক কামবিলাক আমি যিদিনা চুক্তি কৰিছোঁ 29 তাৰিখৰ আঢ়ৈটা বজাতো এইখিনি কিছুমান বিষয় ফাইনেল হৈছে। চি এম যেতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক যেতিয়া দিল্লীত আমি সাক্ষাৎ কৰিছিলোঁ, তেতিয়াহে সম্পূৰ্ণ হৈছে, গোটেই ফাইনেলাইজ হৈছে। গতিকে এটা কথা ঠিক যে চুক্তিখন কৰাৰ ক্ষেত্ৰত মাননীয় প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিশেষ অৱদান আছে, যাৰ ফলত আমাৰ চুক্তিখন ত্বৰিত গতিত হ'ল। আৰু নিৰ্বাচনী উদ্দেশ্যৰে কৰিছে বুলি আপুনি? কোনো নিৰ্বাচনী সেইটো আমি এটা চিন্তা নকৰোঁ, কাৰণ নিৰ্বাচনটো আমি নিজে নেখেলোঁ। গতিকে কোনোবাই যদি তাৰ ফলত ৰাজনৈতিক মুনাফা অৰ্জন কৰে সেইটোক লৈ পেলাই আমি বৰ বিশেষ চিন্তা আপোনাক যদি কিবা এটা দিয়ে, দিয়াৰ ফলত যদি কাৰোবাৰ উপকাৰ হয় সেইটো হওক, কিন্তু আপোনাকতো দিব লাগে। আপোনালোকৰ সংগঠনক বা অসমক যদি কিবা এটা দিয়ে, দিয়াৰ ফলত কাৰোবাৰ লাভ হ'লেও আপোনালোকৰ আপত্তি একো নাই? নাই, এইটোতো অসমৰ উন্নতি, সামগ্ৰিকভাৱে যদি অসমৰ উন্নতি হয় তেনেহ'লে কোনোবাই ৰাজনৈতিক মুনাফা লৈ কি কৰে সেইবিলাক আমি চাবলৈ। মোৰ শেষ দুটা প্ৰশ্ন। পৰেশ বৰুৱা ডাঙৰীয়া সশস্ত্ৰ সংগ্ৰামত এতিয়া আলফা স্বাধীন বাহিৰত থাকি গ'ল, গোটেই বিষয়টো সম্পূৰ্ণ অন্ত নপৰিল। নহয়, পৰেশ বৰুৱা ডাঙৰীয়াটো কালি যোৱাকালি নেকি কোনোবা টিভি চেনেলত কৈছে তেওঁ এটা কিবা এটা চত্ৰ এটা দিছে। গতিকে মই ভাবোঁ যদি ভাৰত চৰকাৰে সেই চত্ৰৰ ওপৰত আলোচনা কৰি পেলাই তেওঁক আনে অসমত স্থায়ী শান্তি প্ৰতিষ্ঠা কৰাৰ কাৰণে আজি মানে অসমৰ যুৱক গৈ পেলাই তাত মৃত্যু ঘটক বা ইয়াতো মৃত্যু ঘটক, আজি আজি অসমত ইমান মৃত্যু হৈছে, মৃত্যু হোৱাৰ কাৰণে আমি হাতযোৰ কৰি কৰি ৰাইজৰ ওচৰত ক্ষমা ভিক্ষা মাগি মাগি আমনি লাগিছেগৈ আৰু কিমান ভিক্ষা মাগি থাকিম। গতিকে নিজেই কেতিয়াবা অতিষ্ঠ হৈ পৰিছোঁ। আমাৰ আলফা সদস্যসকলে ইমানেই মানে নিকৃষ্ট কাম কিছুমান কৰিলে, আমি যিখন বিস্ফোৰণ নহয় আমাৰ নিজৰ, আমি যিসকলে আমাক এদিন ভাত খুৱাইছিলে, যিসকলে আশ্ৰয় দিছিলে, যিসকলে আমাক সকলো ফালৰ পৰা সহযোগিতা কৰিছিলে, তাহাঁতকে মাৰিলোঁ, তাহাঁতৰ বং মানে ঘৰ ভাই ককাই এনেকুৱাবিলাককে মাৰিছোঁ। মাৰি পেলাই আমি নাজানো, কাৰণ এটা কি আমাৰ সদস্যসকল এনেকুৱা হৈ গ'লগৈ পিছত নিয়ন্ত্ৰণ কোনে ক'ত কি কৰিছে একো ঠিকনা নাইকিয়া হ'লগে। মানে এই অৱস্থাটো থাকিল, অসম প্ৰেমটো থাকিল, তাৰ লগে লগে কিছুমানে দুষ্কাৰ্য, কিছুমানে দুষ্কাৰ্য মানে এইকেইটা কাৰোবাৰ দ্বাৰা প্ৰভাৱিত হ'ল। পৰেশ বৰুৱা ডাঙৰীয়া মোকে ক'লে যে প্ৰথম যেতিয়া আলফালৈ আপোনালোক গ'ল বিদেশত ট্ৰেইনিং ল'বৰ কাৰণে, তেতিয়া পৰেশ বৰুৱা এজন দূৰ সম্পৰ্কীয় আত্মীয়ই, তেওঁ মহৰ গোৱাল আছিল, গতিকে তেওঁ মহৰ গাখীৰ খোৱালে, ভঁৰাল খুলি দিলে, জীৱানীন থাকা খোৱা এইবোৰ ব্যৱস্থা কৰি দিলে। আৰু সেই সময়ত যিজনে কাপোৰবোৰ চিলাই দিছিল, আপুনিও এদিন কৈছে যে কাপোৰবোৰ চিলাই দিছিল সেইজন, সেই দুইজনকে পিছত আপোনালোকৰ সংগঠনে আপোনালোকে নাজানাকৈ মৃত্যুদণ্ড বিহিছে। আৰু পৰেশ বৰুৱা ডাঙৰীয়াই মোক এবাৰ কৈছে যে মোৰ পৰিয়ালৰ লোকৰ সন্মুখত মই জবাব দিয়ে হ'বলগীয়া হৈছে যে মই সংগঠনটোৰ সৰ্বাধিনায়ক আৰু মই নাজানাকৈ পাঞ্জাবত গৈ আছিলোগে শিখৰ লগত যোগাযোগ কৰিবলৈ, প্ৰদীপ গগৈ আৰু মই গৈ পেলাই পাঞ্জাবত আছিলোঁ। মোৰ শহুৰ ডিমৌৰ, তেওঁক মাৰিবৰ কাৰণে এজন গৈছে, মই নামটো নকওঁ, সভাপতি ডাঙৰীয়াই গম পালে, গম পাই পেলাই কৈছে বোলে তই ক'ত যাওঁ, বোলে এনেকৈ তেনেকৈ আই কৰিবলৈ যাওঁ, মাৰিবলৈ যাওঁ। তেতিয়া সভাপতি অৰবিন্দ ৰাজখোৱাই কৈছে যে তই যে মাৰিবলৈ গৈছ, সেই মানুহজন বাহিৰত আছে এতিয়া, তেওঁ মানুহ কিমান অশান্তি হ'ব মানসিকভাৱে, কোৱাচোন তই যে মাৰিবলৈ গৈছ। এইবিলাক কাহিনী মানে ইমান সাহস সেইটো হৈছেনে যে আপুনি জেনেৰেল ছেক্ৰেটাৰী, আপুনি ফাউণ্ডাৰ, আপোনাৰ কণ্ট্ৰিবিউচন আছে, আৰে আপোনাৰ মানে আপোনাৰ এনেকুৱা ধৰণৰ অৱস্থা হৈছে, সৃষ্টি হৈছে, মানে সেইখিনি আভ্যন্তৰীণ কথা সেইটো সময়ত আমি ক'বও নোৱাৰোঁ, কিন্তু সেইটো সময়ত যদি সভাপতি ডাঙৰীয়া নাথাকিলে মোক সৰহকৈ মাৰিলেহেঁতেন। এই অৱস্থা কোনে ক'ত কি আছে কৰিছে আমিতো নাজানো, গম নাপাওঁ, কাৰণ আমিতো ধৰক লুকাই পেলাই বিভিন্ন নিৰাপদ স্থানত থাকোঁ। আজি ধৰি লওক এই কাৰ্বি আংলং পাহাৰতে থাকিলোঁ বা ক'ৰবাত থাকিলোঁ, সোমাই থাকিলোঁ, গতিকে তলত কি হৈ থাকে গম নাপাওঁ জিলাবিলাকত। ইয়াত কিছু তেনেকুৱা ধৰণৰ ঘটনা হ'ল আৰু যিবোৰৰ কাৰণে এতিয়া আপুনি ক্ষমা বিচাৰি ঘূৰি ফুৰিব লাগে, সেইকাৰণে পৰেশ বৰুৱা আপোনাক জবাবদিহিটো কৰিবই, আপুনি জেনেৰেল ছেক্ৰেটাৰী আছে না, কৰিব আৰু এইটো ফাউণ্ডাৰ মেম্বাৰ। কাৰণ এটা কথা হ'ল কি, মইতো তাৰ পৰা মানে এই মই নাজানো বুলি ক'ব নোৱাৰোঁ। আজি মানে বাংলাদেশৰ কাৰাগাৰত আছিলোঁ, সেই কাৰাগাৰত থকা অৱস্থাতে বোমা এই ধেমাজি বোমা বিস্ফোৰণ হৈছে, বহু ঘটনা হৈছে, গতিকে তাৰ পৰা মই সাধাৰণ সম্পাদক হিচাপে ৰাখিছিলে ন মোক তেতিয়া,
তথাপি মই তাৰ সেই দুখৰ পৰা মই মুক্ত হ'ব নোৱাৰোঁ, সেইকাৰণে ক্ষমা ভিক্ষা কৰোঁ চবকে। সেইটো কাৰণে মই পৰেশ বৰুৱাক অনুৰোধ জনাইছোঁ যাতে আমি আৰু কাকো এই হাত জোৰ কৰি কৰি ক্ষমা ভিক্ষা মাগিবলগীয়া নহয়, সেই পৰিস্থিতি যাতে নহয় তেওঁ এই ক্ষেত্ৰত সচেতন সাৱধান হৈ পেলাই আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু তেওঁলোকো যদি পাৰে আলোচনাত আহিবৰ কাৰণে আপোনাৰ আহ্বান থাকিব। সেইটোৱে কৈছোঁ, তেওঁলোকে যদি পাৰে আগবাঢ়ি আহক, সেইটোৱে কৈছোঁ না, হাত জোৰ কৰি পেলাই। আৰু ইয়াৰ পিছত কি, অনুপ চেতিয়া, গোলাপ বৰুৱা, মই খুব ভাল ৰচনা এখন পঢ়িছিলোঁ, মোৰ হাতত আচলতে কপিটোও আছে, অৰবিন্দ ৰাজখোৱাই লিখিছিল আপোনাৰ বিষয়ে। অৰবিন্দ ৰাজখোৱা আপোনালোকৰ গাঁৱলৈ কেনেকৈ আহিল, কেনেকৈ আপোনাক লগ পালে, কেনেকৈ আপোনালোকৰ ঘৰলৈ গ'ল, কেনেকৈ আপোনালোকৰ গাঁৱৰ মানুহবোৰে বতাহ শৰাই দিয়ে আলফালৈ ল'ৰা আগবঢ়াই দিয়ে, হয় যে মই ল'ৰা মই আচৰিত, মানে সেই কথাটো মই জনা নাছিলোঁ যে আলফাৰ সভাপতিজনক সেৱা ধৰি নাম গাই শৰাই তামোল দি তাৰপিছত কয় যে মোৰ সৰু ল'ৰাটোকে আলফালৈ আগবঢ়াই দিলোঁ। বৰ সুন্দৰকৈ এখন ৰচনা লিখিছে, আপোনাৰো যথেষ্ট প্ৰশংসা কৰিছে, পৰেশ বৰুৱা ডাঙৰীয়া কেনেকৈ পালে সেই কাহিনীও লিখিছে। তাৰপাছতো আপোনালোকৰ এজন সদস্য যদিও একদম প্ৰতিষ্ঠাৰ প্ৰথম দিনা নাছিলে, কিন্তু তাৰপাছত যুক্ত হৈ ইমান গুৰু দায়িত্ব ল'লে, তেওঁ বাহিৰত থাকি গ'ল, তেওঁ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে? মই জনাত আপোনালোকৰ সৈতে কেতিয়াবা যোগাযোগ হয় পৰেশ বৰুৱা ডাঙৰ? নাই, যোগাযোগ হয়, কিন্তু কথাটো হ'লগৈ কি, স্বাভাৱিকভাৱে আজি একে গাঁৱৰেই মোৰ একেবাৰে ঘৰৰ কাষৰেই মোৰ দদাইদেউৰ ল'ৰা, সি অহা হ'লে ভাল আছিলে, আমি ভাল পালোঁহেঁতেন। এতিয়া মই প্ৰথম দিনা যেতিয়া আহিছোঁ গাঁৱলৈ, তেতিয়া মই গাঁৱত যেতিয়া সভা আদৰণি সভা কৰিছিল তাতে মই কৈছোঁ যদি আজি দুজন গৈছিলোঁ একেলগতে, যদি সিও আহিলেহেঁতেন তেতিয়াহ'লে ভাল হ'লহেঁতেন। গতিকে এটা কথা ঠিক, আমাৰ গাঁওখনে যথেষ্ট মানে বিপ্লৱী সত্তাটো আছিল সেইটো সময়ত। আপুনি এটা কথা জানিব যে অৰবিন্দ ৰাজখোৱাই যিটো কথা কৈছে, শৰাই দি পেলাই আমাৰ সংগঠনলৈ পঠোৱাইটো সঁচা কথা। আমাৰ গাঁৱত 14 শ্বহীদ আছে অকল আমাৰ গাঁওখনতেই। গতিকে এই পৰিয়ালখিনিৰ প্ৰতিও আমাৰ দায়বদ্ধতা আছে, পৰিয়ালখিনিৰ প্ৰতি আমি দেখিছোঁ তেওঁলোকক যেতিয়া সদায় দেখোঁ, মোৰ এই ভাই ককাই ভতিজা এনেকুৱাবিলাক, গতিকে তেওঁলোকৰ যেতিয়া ত্যাগ, এই কথাখিনি তেওঁলোকৰ আত্মীয় স্বজন আপোনালোকৰ পৰিয়ালবোৰে বৰ ত্যাগ স্বীকাৰ কৰিছে দেই। আপোনালোক যেতিয়া নাই, মই যাওঁ পৰেশ বৰুৱা ডাঙৰীয়া ঘৰলৈ যাওঁ, অৰবিন্দ ৰাজখোৱা ডাঙৰীয়া ঘৰলৈ যাওঁ, আপোনাৰ পৰিয়ালৰ লোকক লগ পাবলৈ যাওঁ, অত্যাচাৰ নিৰ্যাতনৰ পৰা আৰম্ভ কৰি গুপ্ত হত্যালৈকে আপোনালোকৰ পৰিয়ালৰ মানুহে যথেষ্ট সহ্য কৰিছে, জেৰাই চকলি ভৰিয়া আপোনালোকৰ সেই এলেকাৰ লোকসকলে বৰ কষ্ট স্বীকাৰ কৰিছে। শেষ প্ৰশ্ন, এতিয়া আপোনালোকে কি কৰিব? প্ৰথম আপুনি কি কৰিব আৰু কি কৰিব? ৰাজনীতি, ব্যৱসায়, ঠিকা, জীৱন, খেতি, চক, এতিয়া মানে কথাটোলৈকে মই ইতিমধ্যে খেতি বাতিৰ লগত জড়িত হৈছোঁ, আৰু খেতি বাতি কৰি পেলাই কোনো মানুহ ধনী হ'ব নোৱাৰে, এইটো সঁচা কথা। যে আমি মানে ধৰি লওক আজি ইউৰোপৰ খেতিয়কে হেলিকপ্টাৰ বা প্লেন লৈ পেলাই, চাৰ্টাৰ প্লেন লৈ পেলাই খেতিলৈ যায়, সেই পৰিৱেশটো আমাৰ ইয়াত সৃষ্টি হোৱা নাই, আৰু সেইটো হ'ব বুলি মই ইমান সোনকালে নাভাবোঁ। গতিকে তথাপিও জীৱনটো যিটো চলাব লাগিব, পৰিয়াল চলিব লাগিব, বাচি থাকিব লাগিব, সেইটো কাৰণে টুকটাক আমি কিবাকিবি ব্যৱসায় কৰিম, যিটো ব্যৱসায়ত জৰিয়তে মানে দুৰ্নাম নহয় বা এটা মানে সৎপথত চলাৰ এটা চেষ্টা কৰিম, আমাৰ প্ৰতিজনেই সৎপথত চেষ্টা কৰিব। আৰু আমি এটা কথা ভাবোঁ যে ৰাজনীতি কৰিবৰ কাৰণে আমাৰ যিখিনি সমল দৰকাৰ, সেই বৰ্তমান সময়ত আমাৰ সেই সমল নাই। গতিকে যথেষ্ট সংখ্যকে ৰাজনীতি কৰিছে, আজি নৱকৰণীয়ে ৰাজনীতি কৰিছে, এটা সময়ত আপোনালোকৰ সদস্য কুশল দৰিয়ে ৰাজনীতি কৰিছে, জয়ন্ত হাজৰিকা, আমাৰ ইয়াত জিতেন্দ্ৰ গগৈয়ে ৰাজনীতি কৰিছে, জিকিব পৰা নাই যদিও সুৰেশ বৰুৱাই ৰাজনীতি কৰি আছে। এতিয়া এটা কথা হ'ল কি, সেইটো সময়ৰ পৰিৱেশ আৰু বৰ্তমান পৰিৱেশ সম্পূৰ্ণ সুকীয়া হয়, সেইটো সময়ত ৰাজনীতিটো অকণমান সহজ আছিল, সমল ইমান দৰকাৰ নাছিল, কিন্তু আজিকালি ৰাজনীতি কৰিব লগা সমল দৰকাৰ, এটা পৰিৱেশ সলনি হৈছে। আপোনালোকৰ এজন সদস্য ডিঙিয়া ডাঙৰ, তেখেততো বিধানসভাৰ উপাধ্যক্ষ পৰ্যন্ত হৈছিল, নহয় ভদ্ৰেশ্বৰ বৰুৱা, সেইটো সময়তে, সেইটো সময়তে তেওঁ ৰাজনীতি কৰি, নহয় সেইটো সময়তে তেওঁ আমাৰ পৰা আঁতৰি গ'ল, আঁতৰি গ'ল, তেওঁ ধৰক 84ৰ পিছৰ পৰা তেওঁ আৰু আমাৰ লগত নাছিল, স্বাভাৱিক জীৱন কৰিলে, স্বাভাৱিক জীৱন কৰিছে তেওঁ 84ত, তেওঁক মানে পুলিচে যেতিয়া বিচাৰিছিলে তাৰপিছৰ পৰা 84ত তেওঁ আমাৰ লগত, 84 পিছৰ পৰা যোগাযোগ নাই, 85ত তেওঁ তথাপিতো আমি ক'লে তেওঁক এটা সময়ত জড়িত বুলিয়ে ক'ম। ৰাজনীতিত আপোনালোকে আহিব পাৰে নেকি? কোন কোন আহিব, কেইজনমান আহিব বুলি শুনিছোঁ? আমি মই জনাত এতিয়ালৈকে তেনেকৈ ৰাজনীতিত অহা কথাটো আমাৰ কেন্দ্ৰীয় নেতৃত্বক কোনোৱে চিন্তা কৰা নাই, নাই কৰা, নাই কৰা, খেতি বাতি, ব্যৱসায় বাণিজ্য এনেকৈ কৰি পৰিয়াল পৰিয়াল চলাবৰ কাৰণে, সেই তেনেকৈ ধৰি লওক ময়ো খেতি বাতিত লাগি আছোঁ এতিয়া, তাৰপিছতে আৰু অৰবিন্দ ৰাজখোৱাও খেতি বাতিত লাগি আছে, প্ৰত্যেকেই তেনেকৈ যে যেনেকৈ পাৰে তেনেকৈ কিবাকিবি কৰিব আৰু টকটক টুকটাক ব্যৱসায়। কিন্তু মই এটাই ৰাইজক প্ৰতি অনুৰোধ জনাইছোঁ যে আপোনালোকৰ জৰিয়তে যদি আমি ব্যৱসায় বাণিজ্য কৰোঁতে আপোনালোকে যদি কিবা ভুল ভ্ৰান্তি দেখে তেতিয়াহ'লে আমাক স্পষ্টভাৱে ক'ব যে আপুনি এইটো কথা
মানে এটো এটা অকমান বেয়া হৈছে নেকি আপুনি সব অন্তত তার কারণে আমি জনগণের ক্ষতি হওয়া রাইজর ক্ষতি হওয়া আমি কোনো কাম করবলে না যাও মানে জানি বুঝি কেতিয়া করবলে না যাও এইটো কথা নিশ্চয় কৈছো আর যিমানখিনি পাৰো সততা আর নিষ্ঠার চলিব কারণে আর জাতিটোর কারণে অদূর ভবিষ্যতেও মানে কাম করে যার সকল ক্ষেত্রতে মাত মতার একটা মানে রাইজর লগত থাকি যাম বলে আশা কৰিছো আর এই অনুভব হবনে কেতিয়াবা ইয়ার পাছত স্বাভাবিক জীবনত যে হয়তো 1990-91 চন মানৰ পৰা 2022-23 চনলৈকে মাজত কিছু সময় আহিছিল যিবোৰ সময়ত চুক্তি কৰা হ'লে বা সেইটো সময়তে আলোচনাখন অনুষ্ঠিত হোৱা হ'লে ইয়াতকৈ আপোনালোকে আজি যেনেকৈ আপোনাক মই 10টা কথা সুধিব পাৰিছোঁ এইটো কিয় নহ'ল এইটো কিয় নহ'ল আপুনিও 10টা কথাত আপুনি খুব ডাঠি ক'ব পৰা নাই হয়তো ইতিহাসত এনেকুৱা সময় আহিছিল নে য'ত ইয়াতকৈ ভাল আপোনালোকে আদায় কৰিব পাৰিলে মই এটা কথা চাওক 91 চনত যেতিয়া আমি আলোচনালৈ গৈছিলোঁ 92 চনত কথা যিটো কৈছিলে সেইটো আমাৰ আলোচনাতে প্ৰথম কথা হ'লগে এটা কথা চাওক আলোচনালৈ যোৱাৰ সময়ত সদায় শক্তিশালী অৱস্থানৰ পৰা আলোচনালৈ যাব লাগে দুৰ্বল অৱস্থানৰ পৰা কেতিয়াও আলোচনালৈ যাব নালাগে আজি আমি 91 চনত যেতিয়া গৈছিলোঁ তেতিয়াও আমাৰ নেতৃত্ব সম্পূৰ্ণ কাৰগত আছিল আমি দুৰ্বল মুহূৰ্ত সেইটো সময়ত যেতিয়া 92 চনত আলোচনালৈ গৈছিলোঁ সেইটো সময়ত আমাৰ আলফা অৱস্থান একদম দুৰ্বল দুৰ্বল অৱস্থানৰ পৰা আলোচনালৈ কেতিয়াও যাব নালাগে তেতিয়া সেইটো সময়ত চৰকাৰৰ এটাই কথা আছিল যে তেওঁলোকৰ লগত অস্ত্ৰ যিকোপত আছে অস্ত্ৰকোপত মানে জমা লৈ লওঁ লৈ পেলাই তেওঁলোকক কি দিম কি নিদিম সেইটো পিছত কৰিম গতিকে সেইটো কাৰণে আমি সেইটো সময়ত আলোচনা ভংগ কৰি পেলাই আলোচনা পক্ষৰ পৰা আমি আঁতৰি যাবলৈ বাধ্য হ'লোঁ 92ত কিন্তু এতিয়া অন্তত 92ত আমাক একো দিয়াৰে ইচ্ছা নাছিল মানে ভাৰত চৰকাৰৰ এতিয়া অন্তত এটা কথা ঠিক এই চুক্তিৰ জৰিয়তে আমি কিবা এটা কৰিছোঁ কিন্তু দুৰ্বল আছিল দুৰ্বলতম স্থিতিত আছিল একদম দুৰ্বল অৱস্থানত আপোনালোক আটাইকেইজন চব মোৰ বাংলাদেশৰ কাৰাগত আৰু এটা কথা মানুহে এটা মোৰ ভুল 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 বুজি আছে সেইটো এটা কথা মই কৈছিলোঁ মই এটা কথা কৈছোঁ মই আলোচনাৰ কাৰণে আহিছোঁ আলোচনাটো মই আৰম্ভ কৰা নাই নহয় আলোচনাটো জেলত কাৰাগত যিসকলে গুৱাহাটীত বন্দী হৈ আছিল তেওঁলোকে আৰম্ভ কৰিছে মইতো আৰম্ভ কৰা নাই মই এটা কথাই কৈছোঁ এই আলোচনাটো আৰম্ভ যদি নহ'লহেঁতেন তেতিয়াহ'লে মই বাংলাদেশৰ কাৰাগাৰৰ পৰা ওলাই আহিব নোৱাৰিলোহেঁতেন এই কথাটো কৈছোঁ মই এইটো ছ'চিয়েল মিডিয়াত মই দেখিছোঁ বহুতে মোক সমালোচনা কৰিছে মোৰ বক্তব্যটো লৈ পেলাই মই আলোচনাটো আৰম্ভ কৰা নাই নহয় আলোচনাটো তেওঁলোকে আৰম্ভ কৰিছে গতিকে তেওঁলোকে আৰম্ভ কৰা আলোচনাটোত মই 16 চনৰ পৰা অংশগ্ৰহণ কৰিছোঁ তেওঁলোকে আলোচনাটো আৰম্ভ কৰিছে 11 চনৰ পৰা গতিকে 16 চনৰ এই পাঁচটা বছৰৰ পিছত আৰম্ভ কৰিছোঁ মই ভাৰতীয় নাগৰিক নহয় বুলি লিখিত হিচাপে দিছিলোঁ মই বাংলাদেশৰ ৰাজনৈতিক আশ্ৰয় বিচাৰিছিলোঁ গতিকে এই আবেদনবিলাক মই উঠাইছোঁ 2013 চনৰ মে' মাহত যে মই অসমলৈ যাবলৈ বিচাৰোঁ মই ৰাজনৈতিক আশ্ৰয় বিচাৰ কাৰণে যিখিনি মানে আবেদন কৰিছিল সেইখিনি মানে উঠাই ল'বলৈ বিচাৰিছোঁ মই ভাৰতীয় নাগৰিক হিচাপে আগে নহয় বুলি কৈছিলে এতিয়া মই ভাৰতীয় নাগৰিক হয় বুলি এই লিখি দিবলগীয়া হৈছে তেতিয়াহে মোক আনিছে অনুপ চেতিয়া ডাঙৰীয়া আপোনাৰ সৈতে কথা পাতি থাকিম কিন্তু এটা সময় বিৰতি লৈছোঁ বিৰতিৰ পিছত উভতি আহিম আৰু আমাৰ এই চুক্তি আৰু চুক্তিৰ সম্পৰ্কীয় বিভিন্ন বিষয়ৰ চৰ্চা অব্যাহত থাকিব ভিডিঅ'ৰ পিছত পুনৰ উভতি আহিছোঁ মোৰ সৈতে অনুপ চেতিয়া ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ পুনৰ এবাৰ আৰু আপোনাৰ বাবে মই আন এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ আপোনালোকৰ এজন উপসেনাধ্যক্ষ আছিল নেকি ৰাতুল কটকী তেওঁ কেন্দ্ৰীয় গৃহমন্ত্ৰীলৈ চিঠি লিখিলে আপোনালোকে পাছত সংগঠনে তেওঁলোকক মৃত্যুদণ্ড বিহিছে নহয় মানে সাংঘাতিক কাম কৰি থৈ আহিছে আপোনালোকে এজনেই নহয় বহুত এটা কথা ৰাতুল কটকী আমি কেতিয়াও হত্যা কৰাটো পচন্দ নকৰোঁ ৰাতুল কটকী আমাৰ সতীৰ্থ আছিল তেওঁক ময়ে আমাৰ সংগঠনলৈ আনিছিলোঁ তেওঁৰ লগত আগে আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ একেলগতে কৈছিলোঁ ৰাতুল কটকী যথেষ্টখিনি ভুল আছিল মই আজি এইখিনি কথা এটা স্বীকাৰ কৰিবলৈ বাধ্য হৈছোঁ তেওঁৰ ককায়েকৰ ভায়েকৰ লগত মোৰ এতিয়াও যোগ আছে যোৱাকালিও মই কথাটো কৈছোঁ কথা পাতিছোঁ তেওঁ এখন ফাৰ্ম এখন আছে তেওঁক শ্ৰদ্ধা কৰোঁ ৰাতুল কটকীৰ কথাটো হ'ল কি আমি সংগঠনটোক বিভাজন কৰাৰ এটা তেওঁ চক্ৰান্ত কৰিছিল তেওঁ সেইটো সময়ত লখিমপুৰৰ নাৰায়ণপুৰত এখন সভা আয়োজন কৰিছিল যে সভাখনত তেওঁ এটা কথা কৈছিল তেতিয়া প্ৰদীপ গগৈ আৰু মই গুৱাহাটী কাৰাগত আছিলোঁ 1987ত অৰবিন্দ ৰাজখোৱা আৰু পৰেশ বৰুৱা কাছিনত আছিল আমাৰ কেন্দ্ৰীয় নেতৃত্ব কোনো নাছিল ইয়াত নথকা অৱস্থাত গোটেই দায়িত্বটো
মানে ৰাতুল কটকীৰ ওপৰত পৰিছিল ৰাতুল কটকী এটকুৱা হ'ল যে মোৰ লগত যোগাযোগ আছিল আমাৰ ভাস্কৰ বৰুৱা লীলা শইকীয়া তাৰপিছতে আমাৰ চেতিয়া ভাইটি তেওঁলোকৰ লগত যোগাযোগ আছিল তেওঁলোকে ৰাতুল কটকীয়ে এখন সভা আয়োজন কৰিলে নাৰায়ণপুৰত কৈ পেলাই ক'লে যে তেওঁ জেনেৰেল কাউন্সিল বুলি ক'লে জেনেৰেল কাউন্সিল কৈ পেলাই তেওঁ কৈছে যে আমি সংগঠনটো চলাবৰ কাৰণে এখন মানে কমিটি বনাওঁ কমিটি বনাওঁ মানে কি সংগঠনটো বিভাজন হোৱা আমি দুজন কাৰাগাৰত কেন্দ্ৰীয় নেতৃত্ব কোনো নাই তাৰ ওপৰত তেওঁ কৈছে যে আমি এখন কমিটি বনাওঁ কমিটি বনাওঁ বুলি কোৱাৰ লগে লগে তেওঁটো মানসিকতাটো হৈছে কি পেৰালাইল মানে আলফাটোক ডিভিজন কৰা বিভাজন কৰা গতিকে সেই সময়ত তেতিয়া তাত যিসকল অধিৱেশনত উপস্থিত আছিল উপস্থিত থকাসকলে তেওঁ আপত্তি কৰিলে যে এখন আপোনালোক আপুনি কেনেকৈ এখন এখন আমাৰ চেণ্ট্ৰেল কমিটি আছে সভাপতি আৰু মুখ্য সেনাধ্যক্ষ কাছিনত আছে উপসভাপতি সাধাৰণ সম্পাদক কাৰাগাৰত আছে আৰু আপুনি এখন কমিটি কোনো নথকা আপুনি কমিটি এখন কেনেকৈ বনাব তেওঁলোক প্ৰতিষ্ঠাপক কালৰ পৰাই আছে তেওঁলোকক বাদ দি আমি কমিটি কৰিব নোৱাৰোঁ প্ৰতিনিধিসকলে আপত্তি কৰাত সেই সমিতিখন নহ'ল তেওঁ এক নম্বৰ অভিযোগ হ'লগৈ তেওঁ এটা বিভাজন কৰিবলৈ চাইছিলে দুই নম্বৰ কথাটো হ'লগৈ কি তেওঁ এই সন্তোষ মোহন দেৱৰ পৰা তেওঁ যোগাযোগ কৰিলে সন্তোষ মোহন দেৱৰ পৰা তেওঁ পইচা ল'লে তেওঁ কৈছে যে সন্তোষ মোহন দেৱৰ লগত আমি কণ্টেক্ট কৰি পইচা লওঁ এইটো এটা কথা হ'লগৈ সন্তোষ মোহন দেৱৰ লগত তুমি একপক্ষভাৱে কিয় যোগাযোগ তেওঁ সাক্ষাৎ কৰিছে এইটো এটা কেতিয়াও হ'ব নোৱাৰে কাৰণ আমি এটা কথা হ'লগৈ কি আমি আমাৰ সংগঠনটো যিমানভাৱে যিমান পাৰোঁ নিৰপেক্ষভাৱে ৰখাব মানে বজাই ৰাখিবৰ কাৰণে নিৰপেক্ষতা বজাই ৰাখিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ আমি কংগ্ৰেছৰ লগতো নাই এ জি পিৰ লগতো আমাৰ কিছুমান আমি যুৱ ছাত্ৰ পৰিষদ কাৰণে প্ৰবীণ গগৈ চন্দ্ৰমোহন পাটোৱাৰীৰ লগত আমাৰ বন্ধুত্ব আছিল কিন্তু আমি তেওঁলোকক কোনো কথা কোৱা নাছিলোঁ আমি সেই সময়ত এটা কথা ওলাইছিল যে এ জি পিটো মানে এ জি পি বি টিম আলফা এইটো কেতিয়াও আলফা এ জি পি বি টিম নাছিল গতিকে এই কথাবিলাক লৈ পেলাই তেওঁ কিছুমান ভুল কৰিছিল আৰু কিছুমান ভুল কাম কৰিছিলে যিটো নেকি সংগঠন যে বিভাজন আনিবলৈ চেষ্টা কৰা এইটো কোনো পৰ্যায়ে সহ্য কৰা বিষয় নহয় সেইকাৰণে মৃত্যুদণ্ড বিহিলে চৰকাৰৰ লগত মানে বিনা অনুমতিত কেন্দ্ৰীয় সিদ্ধান্ত হ'লে বেলেগ কথা বিনা অনুমতিত তেওঁ যোগাযোগ কৰিছে সেইটো এটা কেতিয়াও গ্ৰহণযোগ্য কথা নহয় বিভাজনবাদী মানসিকতা দলৰ মাজত আভ্যন্তৰীণ মানে বিভাজন অনাৰ চেষ্টা কৰা সেইটো এটা কেতিয়াও এটা বিপ্লৱী সংগঠনত আভ্যন্তৰীণ বিভাজন আনিবলৈ চেষ্টা কৰা এইটো এটা মানে কি হ'ব সেইটো এটা কেতিয়াও সহ্য কৰাৰ বিষয় নহয় কিন্তু গৈ গৈ আপোনালোকে আজি এক বিভাজনৰ বিভাজিত গোটৰ মুৰব্বী হৈ থাকিল নহয় এতিয়া অলপ ব্যক্তিগতভাৱে মইতো কৰা নাই এইটো কাম দলগতভাৱে হৈছে দলগতভাৱে হৈছে এইটো দলগতভাৱে যিকোনোভাৱে হ'ব পাৰে এক প্ৰকাৰ অকলে মই মই মানে এখন একত্ৰবাদ প্ৰতিষ্ঠা কৰিছিলো আলফাৰ সিদ্ধান্ত সেইটো কিন্তু আপোনালোকে চুক্তি স্বাক্ষৰ কৰাৰ পিছদিনা এটা ৰহস্যময় বিবৃতি আহিল ক'লে যে আপোনালোকৰ একাংশই ইয়াক সমৰ্থন নকৰে আৰু প্ৰাক্তন আলফা বা কল্পজ্যোতি নেওগকে ধৰি কেইবাজনে আপোনালোকক বৰ কঠোৰ সমালোচনা কৰিছে নহয় এতিয়া এটা কথা আছে এখন যিখন উৰা চিঠি ওলালে তেওঁলোকে স্পষ্টভাৱে আহক ওলাই আহক কওক যে আমি ইয়াত বিধ্বেষণ কৰিছোঁ আপোনালোকৰ মিডিয়াৰ ওচৰলৈ আহক আমাৰ আলোচনা পক্ষত থকা যি এটা নটা ডেজিগনেটেড কেম্প আছে নটা ডেজিগনেটেড কেম্পৰ কোনো এজন সদস্যই এই মানে আমাৰ চুক্তিৰ বিৰুদ্ধাচৰণ কৰা নাই দুই নম্বৰ কথা যিসকল প্ৰাক্তন সদস্য আছে কল্পজ্যোতি নেওগে বিৰুদ্ধাচৰণ কৰিছে তেওঁ 92 চনতে আহিলে 92 চনৰ পৰা আজি 2023 চন কিমান হ'লগৈ 33 বছৰ 33 বছৰত 34 বছৰ হ'ল এই 34 বছৰত তেওঁ কিনো কৰিলে তেওঁ প্ৰাক্তন আলফা ঐক্য মঞ্চ বনাইছিলোঁ ময়ে বনাই দিছিলোঁ তেওঁ সভাপতি আছিল সভাপতি থাকি পেলাই কিখিনি কলংক কৰিলে আমাৰ সদস্যসকলে সেইখিনি জানে সেইখিনি আমাৰ সদস্যসকলৰ কিন্তু আৰ্থিকভাৱে খুবেই দুৰ্বল খুবেই দুৰ্বল আমাৰ সদস্যসকলে 1,00,000 টকা মানে বহুত টকা তেওঁলোকৰ কাৰণে 2,00,000 টকা মানে বহুত টকা গতিকে সেই তেনেকুৱা এটা কি কলংক কৰিছে তেওঁ নিজে জানে মই ৰাইজৰ আগত সেইটো প্ৰকাশ কৰিবলৈ বিচৰা নাই গতিকে তেওঁ এই বক্তব্যখিনি আমাৰ বিৰুদ্ধত কোৱাৰ আগে তেওঁ এইবিলাক কথা চিন্তা কৰিলে তুমি 92 চনত ওলাই আহাই আহি তুমি কি কৰিলা আত্মপ্ৰতিষ্ঠা কৰিলা আত্মপ্ৰতিষ্ঠা কৰিছে ঠিক আছে আত্মপ্ৰতিষ্ঠা কৰিছে আমি তোমাক আমি মানে এজন অসমীয়া যুৱক হিচাপে আমি সমৰ্থন কৰিছোঁ ঠিক আছে অসমীয়া মানুহ ধনী হৈছে ন' ডাউট সেইটো আমি সমৰ্থন কৰিছোঁ তাৰপিছত তুমি কি কৰিলা সেই কলংকখিনিতো আমি প্ৰকাশ কৰিবলৈ যোৱা নাই আমি নকৰোঁ তুমি তোমাৰ ভাগে থাকা আৰু তোমাৰ
এই আত্মসমৰ্পণকাৰী যিসকলে আমাক সমালোচনা কৰিছে, এজনে মানে হাংহদল সেইজনেও আমাক সমালোচনা কৰিছে, মই বোলে আৰু সচদৰ চৌধুৰী অনুপ চেতিয়া বিৰাট সুবিধাবাদী, গোটেই সুবিধাটো তেওঁলোক দুজনে ল'ব। মই এটা কথা কওঁ, তেওঁ 10 বছৰ এম পি আছিলে, নামটো নকওঁ মই, আপোনালোকে জানিব, 10 বছৰ এম পি থাকি পেলাই তেওঁ অসমৰ আমাৰ আলফাৰ এজন সদস্যক কেতিয়াবা সহায় কৰিছিলেনে? এটা উদাহৰণ তেওঁ দিব পাৰিবনে? গতিকে তেওঁ এম পি পুঁজি আছে, কিবা পুঁজি আছে, তেওঁলোকে পাই থাকে, আমাৰ এজন সদস্যক তেওঁ সংস্থাপনৰ ব্যৱস্থা নকৰিলে কিয়? তেওঁ যদি আলফা নহ'লহেঁতেন আজি তেওঁ এম পি হ'ব পাৰিলেহেঁতেন নে? আজিকালি বহুত বহুত ডাঙৰ ডাঙৰ ব্যৱসায়ী আছে অসমত আলফাৰ পৰা হোৱা, প্ৰাক্তন আলফা, তেওঁলোকে আলফা নহ'লে আজিকালি তেওঁলোকে ব্যৱসায় কৰিব ইমান ডাঙৰ ডাঙৰ কোটি কোটি টকা, শ শ কোটি টকাৰ ব্যৱসায় কৰিব পাৰিলেহেঁতেন নে? আলফা নোহোৱালে তেওঁলোকে নিজকে ইমান ডাঙৰ ধৰণে প্ৰতিষ্ঠা কৰিব পাৰিলেহেঁতেন নে? তেওঁলোকে এই কথাটো, অতীতটো আমি কেতিয়াও পাহৰি যাব নালাগে, অতীতটো মানে সদায় মনত ৰাখিব লাগে, সোঁৱৰণ কৰিব লাগে। আমি অতীতটো সদায়, মই আজি যদি জেয়া গাঁৱৰ পৰা আহিবি, জেয়া চকলিভৰীয়া গাঁৱৰ পৰা বুলি আপুনি ক'লে, গতিকে মই জেয়া গাঁৱৰ পৰা আহি পেলাই অখ্যাত গাঁও, তাৰ আগেতো আমি যেতিয়া আছিলোঁ আছে, ফুটবল খেলে, ফুটবল খেলে দাহে কথা কয়, তাত দা লোৱালৈ আছিল আগে, গতিকে সেই অঞ্চলৰ পৰা গাঁৱৰ পৰা, যদি মই আলফা জেনেৰেল ছেক্ৰেটেৰী নহ'লে আজি আপোনালোকে মোক মাতিলেহেঁতেন নি? মোৰ অতীতটো মই সদায় স্বীকাৰ কৰোঁ, আলফা নোহোৱালে মোক কোনে চিনি পালেহেঁতেন? অলপ চলপ ক্ষুদ্ৰ ব্যৱসায়ী এটা হ'লে মই খেলা ধূলাত লাগি আছিলোঁ বা সংগঠক হিচাপে অকণমান আগবাঢ়ি আহিলোঁহেঁতেন। বাকী যিসকল আজি ব্যৱসায়ীসকলে আছে, তেওঁলোকে আলফা যে এদিন আছিলে সেইটো পাহৰি গ'ল। আমাৰ সতীৰ্থসকল আজি এবাৰ এসাঁজ খাই দুসাঁজৰ কাৰণে চিন্তা কৰিবলগীয়া আছে। আমাৰ সতীৰ্থই আজি নিজৰ ল'ৰা ছোৱালীক পঢ়াব পৰা নাই, নিজৰ চিকিৎসা কৰিব পৰা নাই, একদম হুইল চেয়াৰত। পৰহিদিনা মোক এগৰাকীয়ে কৈছে, গিৰিয়েক ঘৈণীয়েক দুয়োটাই আমাৰ সদস্য আছিলে, আজি গিৰিয়েকক সি 4 বছৰ বিচনাতে পৰি আছে, হগোৱা মোৰ মূত বহে তাতেই লাগে, ঘৈণীয়েকে কৈছে, ছাৰ মই নোৱাৰোঁ, মোৰ মানে স্বামী মৰিব কেইদিনমানৰ পিছতে, মোৰ তিলনি পাতিবলৈ মোৰ কোনো মানে শক্তি নাই, কিমান কৰুণ অৱস্থা আমাৰ। আৰু আমাৰ ৰাইজে এটা কথা ভাবে, যে কেইজনমান ধনী মানুহ আছে, সেইকেইজনক দেখিয়ে ভাবে যে আলফা হাতত বহুত টকা আছে, অন্য চিত্ৰখন কোনোৱে দেখা নাই। মই আপোনালোকৰ সাংবাদিক বিজু ডেকাৰ লগত মই এবাৰ কথা পাতিছিলোঁ যে আপোনালোকে অন্ততঃ আমাৰ যিখিনি মানে একদম কৰুণ অৱস্থা, সেই ছবিখিনিও আপোনালোকে আপোনালোকৰ টিভিৰ জৰিয়তে প্ৰচাৰ কৰক, আমি সাধাৰণতে দেখুৱাই থাকোঁ। নাই, এটা যদি আপোনালোকে এখন এই হেৰি এখন বনায়, তথ্যচিত্ৰ এখন যদি বনায় যে আলফা যিসকল সদস্য মানে কৰুণ দশা পৰি আছে, য'ত য'ত পৰি আছে, যে কৰুণ অৱস্থা, যে আলফা এচামৰ যিখিনি ধনী হৈছে, য'ত য'ত থাকে, এই গুৰগাঁৱত ঘৰ আছে, ডিব্ৰুগড়ত ঘৰ, গুৱাহাটীত ঘৰ, এই ক'ৰবাত ইংলেণ্ডত ঘৰ, যিসকল আছে সেইসকলৰ সেইখন আনি, আৰু অন্য এজন য'ত গাঁৱত ভকা পজাত যিখিনি আছে সেইসকলৰ লগত তুলনা কৰি দেখুৱালে, তেতিয়াহে ৰাইজে বুজিলে, ৰাইজে কিন্তু এখন চিত্ৰ দেখি আছে সদায়, কিন্তু অন্য চিত্ৰখন দেখা নাই নহয়, সেইটো হয়, সেই কথাটো এটা উপলব্ধি। গতিকে এটা কথা হ'লে, ত্যাগটো আজি শহীদসকলৰ যিটো ত্যাগ, সেই তাৰ তুলনাত মোৰ একো ত্যাগ নহয়। অসমপ্ৰেমী এদল মানুহে গৈ সাংঘাতিক ত্যাগ স্বীকাৰ কৰিছে, সেইটোত কাৰো দ্বিমত নাই, সাংঘাতিক ত্যাগ কৰিছে আৰু বহুত সততা নিষ্ঠাৰে অজস্ৰ, ক'ৰবাত কিছু এটা সংখ্যকে নিশ্চয় বেয়া কাম কৰিছে বা কিছু সংখ্যকে বেয়া কাম কৰিছে বুলি আমি অভিযোগ তুলিব পাৰোঁ, কিন্তু তাৰ লগে লগে একদম নীতি সততাৰে থকা বহু লোক আছে আৰু তেওঁলোকে ব্যক্তিগতভাৱে নিজে তেওঁলোকৰ পৰিয়ালবৰ্গ কষ্টৰ সন্মুখীন হৈছে। কিন্তু দীঘলীয়া ইতিহাস, আমি আশা কৰিম চুক্তিখনে আপোনালোকৰ জীৱনবোৰলৈ এটা পৰৱৰ্তী যাত্ৰা, বয়স যদিও আপোনালোকৰ যথেষ্ট হ'ল, এই সময়ত আচলতে দ্বিতীয় ইনিংছ এটা জীৱনত আৰম্ভ কৰাটো বৰ সহজ নহয়, তথাপিতো আশা কৰিম আপোনালোক আহক আমাৰ সৈতে, আমি সকলো একেলগে অসমবাসী, আমি আপোনালোকৰ সৈতে আগবাঢ়ো, অসমীয়া সমাজ জীৱনৰ সৈতে আপোনালোক মিলি যাওক, অসমীয়া সমাজ জীৱনৰ আপোনালোক এক অংশ হিচাপে আপোনালোকে আহি স্বাভাৱিক জীৱনযাত্ৰা আৰম্ভ কৰক। আৰু অনুপ চেতিয়া, অৰবিন্দ ৰাজকোঁৱৰ, এইবোৰ পোচাকী নাম আপোনালোকৰ নাথাকিব, আৰু আপোনালোক গোলাপ বৰুৱা হ'ব, ৰাজীৱ ৰাজকোঁৱৰ হ'ব, সেইবোৰ নামেৰে আমি আপোনালোকক জানিম। আলফা ভংগ হোৱাৰ লগে লগে নামবোৰো নাইকিয়া হৈ যাব, আজিকালি আমি আপোনালোকৰ পুৰণা নামবোৰ পাহৰি যাওঁ, সেইটো এটা সমস্যা হয়। গতিকে আহক, গোলাপ বৰুৱা ডাঙৰীয়া, স্বাভাৱিক জীৱনলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ বিভিন্ন সমাজ জীৱনৰ সন্ধিখনক আপোনাক লগ পাই থাকিম, শুভেচ্ছা জনাইছোঁ আৰু অনুষ্ঠান সামৰিবলৈ লৈছোঁ। ঠিক আছে, ধন্যবাদ।